Krishna আদি হৰিম ও নামম হা ফল হেনয় পৰমানন্দম ও মাধৱ কু নিত অঘুমৰিও নৰ নিৰণ তৰে কিত্ৰ কৃষ্ণ সেই বাপ বান্ধ পাই মাতৃ হ'ব আমাক ভাগৱত মহাধৰ্ম বুলি আজি আমাৰ এটা অধ্যায় এটা দিছে যে ভাগৱতৰ মহা ধৰ্ম কি কি কৰিলে আমি মহা ধৰ্ম লাভ কৰিব পাৰোঁ এই সম্পৰ্কে এতিয়া আমি আলোচনা কৰি যাম জয় জয় কৃষ্ণ যাৰ স্মৰণৰ মংগল কোন প্ৰথমতে কৈ গৈছে যে জয় জয় কৃষ্ণ ধনী দি লৈছে যে জয় জয় কৃষ্ণ যে সেইজন ঈশ্বৰ কৃষ্ণক যদি কোনোবাই স্মৰণ কৰে কোনোবাই যদি অন্তৰেৰে স্মৰণ কৰে বা কোনোবাই যদি নিজৰ মুখেৰে যদি তেনেকুৱাকৈ উচ্চাৰণ কৰি স্মৰণ কৰে তেতিয়াহ'লে তাতেই কি আছে মংগল আছে স্মৰণ কৰা মাত্ৰকে কি আছে মংগল আছে গতিকে ইয়াত আমাক ক'লে যাক যোগাদিৰ হৰি নামৰ মহাফল যে যাক যজ্ঞ যিমানেই যি নকৰক কিয় কলি যুগত জাক যজ্ঞ কৰিব পাৰিব কিন্তু জাক যজ্ঞতকৈও কৈছে হৰি নামেকেই মহাফল বুলি কৈছে যে আজি আপোনালোকে ইমান সুন্দৰকৈ যে ভাগৱত শোভাযাত্ৰা কৰিলে গোটেই গাঁওখন প্ৰত্যেকৰ মানে বাসগৃহৰ মুখে মুখে কলপুলি পুতিছে ইমান সুন্দৰ এটা পৰিৱেশ সকলোৱে চাকি জ্বলাইছে সকলোৱে প্ৰাণ খুলি যি নেকি কীৰ্তন কৰিছে এই যে ঈশ্বৰক স্মৰণ কৰিছে আজি আপোনালোকে যে এনেদৰে স্মৰণ কৰোঁতে কি হৈ আছে আপোনালোকৰ মংগল তাতেই নিহিত হৈ আছে যে প্ৰভু ভগৱন্তই ইয়াতে কি কৰিব প্ৰতীককে কৃপা কৰিব সেইকাৰণে কৈছে জাক যোগাদিৰ হৰিনাম মহাফল হৰি নামেই হ'ল মহাফল আপুনি যাক যজ্ঞ কৰিলেও হৰি নামেই ল'ব লাগিব আপুনি যদি গংগাত যায় গংগাত গা ধুইও কৃষ্ণ বুলিয়েই ক'ব লাগিব আপুনি যদি বৃন্দাবনত যায় তাতেও কৃষ্ণ বুলিয়েই ক'ব লাগিব আপুনি য'তেই নাযাওক কিয় যিমানেই দান ব্ৰত পুণ্য তীৰ্থত নাযাওক কিয় প্ৰত্যেকতে যিহেতু কৃষ্ণ বুলিয়েই ক'ব লাগিব সেইকাৰণে কৈছে কৃষ্ণ নাম স্মৰণেই কি আছে যিবৰ মংগল আছে হেনয় পৰমানন্দ মাধৱক নিত সুমৰিও নৰ নিৰন্তৰে একচিত্ৰ আৰু এইহেন পৰমানন্দ মাধৱক কৈছে মানে নিত মানে সদায় নিৰন্তৰে কি কৰিব দিছে সোমৰণ কৰিব দিছে স্মৰণ যাতে আমাৰ প্ৰত্যেকটো সময়ত যাতে এই মাধৱৰ গুণ নাম যাতে আমি স্মৰণ কৰি থাকিব পাৰোঁ ঈশ্বৰ কৃষ্ণৰ যি নেকি গুণ নাম তেওঁৰ গুণ যশ এইবিলাক যাতে আমি কীৰ্তন কৰি থাকিব পাৰোঁ কৈছে যে কৃষ্ণ কথা অমৃতক পিও সাৱধানে কৰিও যতন যাওঁৱে প্ৰাণত থাকে মানুহ এই যে কৃষ্ণ কথা অমৃতক কি কৰিব লাগিব সাৱধানে পিব লাগিব এতিয়া ভাগৱত শুনিব আহিলে আমি প্ৰথমতে আমি সাৱধান হোৱা দৰকাৰ ভাগৱত শুনিব আহিলে আমি ইয়াতে কিয় আহিছোঁ এই বস্তুটো আমি প্ৰতিকে উপলব্ধি কৰিব লাগিব সেইকাৰণে সাৱধান বুলি ক'ত লিখা থাকে এই যে লাইনৰ যে কাৰেণ্টৰ ট্ৰেঞ্চমিটাৰ লিখা থাকে সাৱধান ডেঞ্জাৰ বা খাত্ৰা বুলি লিখা থাকে কিয় তাতে যদি কোনোবাই লাৰি দিয়ে তেতিয়াহ'লে তাৰ পৰা বাচাৰ আশাটো বহুত কম আছে ঠিক তেনেকুৱাকৈ ভাগৱত শুনিব আহি যদি কোনোবাই বেলেগ কথা চিন্তা কৰি থাকে ভাগৱতত ভাগৱত শুনিব আহি যদি কোনোবাই বেলেগত ধ্যান দি থাকে বা সাংসাৰিক কথাবিলাক পাতি থাকে তেতিয়াহ'লে কিন্তু তেওঁৰ মংগল নহ'ব গতিকে সেইকাৰণে আমি যাতে খুব সাৱধান হৈ এইখিনি শুনিব পাৰোঁ তাকে আমাক প্ৰথমতে এটা সাৱধান বান্ধি দিছে হেৰাম ঘৰকলি যোগে মলম অ মতিম ঈশ্বৰ অ নাহি আন ধৰ্ম হৰি অ কীৰ্তন পৰ এই ঘোৰ কলি যুগত মলমতী মনুষ্য বুলি কৈছে এই মলমতি মনুষ্যৰ কি নাই যে নাহি আনৰ ধৰ্ম হৰি কীৰ্তনত পৰ যে হৰি কীৰ্তনৰ ব্যতিৰেকে আৰু বেলেগ কোনো ধৰণৰ ধৰ্ম নাই কাৰণ কলি যুগৰ মানুহবিলাকৰ অতি মলমতি ভাল কথাবিলাক কৈ থাকিলেও কি যুক্তি বিচাৰে মানে কি তাতেও কিবা এটা খুটি নাতি উলিয়াব পাৰি নেকি এইটো চিন্তা কৰি থাকে কলি ইমানেই মলমতি আপুনি বেয়া কথাবিলাক শুনক কওক এইবিলাক বিশ্বাস কৰি লৈ যাব মানুহে যদি কোনোবাই আনৰ কলংকিত কথাবিলাক যদি আলোচনা কৰে মাইক দিব দৰকাৰ নাই আপুনি ফাঁচা ফুচাকৈ এটা আলোচনা কৰক কাণৰ কাষত মনে মনে আলোচনা কৰক কিনো কৈছে বুলি সুধিব কিন্তু কৃষ্ণ কথা শুনিব নোখোজে এই হ'ল মলমতি মনুষ্য যে কলিৰ অতি মলমতি আমাৰ দেহাটোৱেই হ'ল মলৰ দেহা গাটো পিহি দিলে কি ওলায় গা ধুবগৈ পিহি দিলে মলে ওলায় আমি পানী খালেও সেই মলে ওলায় ভাত খালেও মলে ওলায় চিন্তা ভাৱনাবিলাকতো কেৱল মলে ওলায় সেইকাৰণে কি কয় এই নাম লোৱা মলৰ দেহাম নহয় যুগমীয়া ও নাম লোৱা নহয় দেহাম অসোনে ৰূপে গ ৰেখা হেই জীৱসকল হেই নৰসকল যে নাম লোৱা কাৰণ কলি যুগত এনেকুৱা মল জমা হৈ আছে এই মলবিলাকৰ পৰা সাৰি যাবৰ কাৰণে বা এই মলবিলাকৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে কেৱল নাম সাধনা কৰিব লাগিব নাম ল'বই লাগিব এই যে আপোনালোকে যে ইমান সুন্দৰকৈ যে গোটেই গাঁওখন ঘূৰি আহিলে শোভাযাত্ৰা কৰি ভাগৱত শোভাযাত্ৰা আপোনালোকে যি নেকি হৰি নাম লৈ লৈ তেনেকুৱাকৈ শোভাযাত্ৰা কৰিলে তাৰমানে কি নাম ল'লেই কি হৈ যায় ভিতৰখন পবিত্ৰ হৈ যায় যে যেনেদৰে শৰতকালত পানীবিলাক এনেই চাফা হয় বৰ্ষাকালত কি হৈ যায় পানীবিলাক একদম ঘোলা হৈ যায় আমাৰ একদম সকলোবিলাক নৈ নিজৰা খালো এইবিলাক লেতেৰা হয় তাকে মহাপুৰুষ মাধৱদেৱ গুৰুজনাই কৈছে অ' কৰ্ণৱতে ভকতৰং হিয়াত প্ৰৱেশী হৰিম অ' দুৰ্বাসন হয়ম অ জলৰজতে কমলা যে হে নহৰত কালে অ' স্বভাৱতে নিৰ্মলা হা যে যদি কোনোবাই কৰ্ণপথে যদি ঈশ্বৰৰ নাম শুনিব পাৰে কৰ্ণপথে ভকতৰ হিয়াত প্ৰৱেশী হৰি দুবাসনা হৰে সমস্তই যিমানবিলাক বেয়া ভাৱ আছে বেয়া বাসনা আছে বেয়া চৰিত্ৰ আছে এই যদি ভাগৱত ধুনী যদি কোনোবাই সংশোধন কৰি ল'ব নোৱাৰে জগতত এনেকুৱা কোনো দ্বিতীয়টো ৰাস্তা নাই যে কোনোবাই তেনেকুৱাকৈ সংশোধন কৰাই দিব গতিকে সেইকাৰণে যেনেদৰে কৈছে যে জলৰো যতেকো মলৰ যেহেন শৰতকালে যেনেদৰে জলৰ যিমানবিলাক মল আছে পানীত যিমানবিলাক লেতেৰা জম খাই থাকে সেইবিলাক শৰৎকালত কি হৈ যায় পানীবিলাক পৰিষ্কাৰ হয় এতিয়া পানীবিলাক খুব পৰিষ্কাৰ গতিকে যেনেদৰে শৰৎকালত পানীবিলাক নিজে নিজেই পৰিষ্কাৰ হৈ যায় ঠিক তেনেদৰে কোনোবা জীৱই যদি কৃষ্ণ কথা শুনিব আহে যদি কোনোবা জীৱই যদি জীৱাৰে যদি কোনোবাই যদি কৃষ্ণ ৰাম উচ্চাৰণ কৰিব পাৰে তেওঁৰ কি হৈ আছে মংগল আছে ৰাম ৰাম বুলি যিমান উচ্চাৰণ কৰিব কৈছে ৰা বুলি কোৱাৰ লগে লগে আমাৰ ভিতৰৰ পৰা বায়ুটো কি হৈ যায় বাহিৰলৈ ওলাই যায় ৰা বুলি কোৱাৰ লগে লগে বায়ুটো যেনেদৰে বাহিৰলৈ ওলাই যায় তাকে কৈছে মহাপুৰুষে পাপবিলাক বাহিৰলৈ ওলাই যায় মহ বুলি কোৱাৰ লগে লগে ওট দুটা কপট খাই যায় সেইকাৰণে আমি যিমান পাৰি ৰাম ৰাম বুলি পেলাই আমি চলিব লাগে ৰাম যিমানেই ক'ব পাৰিব কৃষ্ণ নাম যিমানেই ক'ব পাৰিব সিমানেই কি হ'ব কোটি জন্মৰ পাপ কি হৈ যাব নোহোৱা হৈ যাব কিন্তু এইবিলাক কেৱল মুখে মুখে কোৱা কথা নহয় আমি কৰিব লাগিব নাম কৰিবই লাগিব নাম নকৰাকৈ কেতিয়াও নহয় নাম আমি এনেকুৱাকৈ কৰিব লাগিব যে ধুতি চোলাযোৰ পিন্ধিয়ে যে মই নাম কৰিব পাৰিম তেনেকুৱা কথা নহয় নাম আমি বজাৰত গৈ আছোঁ গৈ থাকোঁতেও আমি নাম কৰি যাব পাৰোঁ ৰাতি শুব লৈছোঁ নাম কৰিব পাৰোঁ শুই পেলাই কোনোবাই যদি ভাত ৰান্ধি আছে তেতিয়া নাম কৰিব লাগে ভাত ৰান্ধোতে নাম কৰাটোতো আৰু ভালৰ কথা গতিকে এনেদৰে আপোনালোকে যিহেতু জানেই নামৰ কথাখিনি মাত্ৰ আমি কি কৰিব লাগে নাম ল'ব লাগে কাৰণ নাহি আনৰ ধৰ্ম হৰি কীৰ্তন পৰ অলি যুগত হৰি কীৰ্তনৰ বাহিৰে আৰু দ্বিতীয়টো ৰাস্তা নাই বুলি আমাক ভাগৱতে কৈছে মই আহিয়েই গম পাইছোঁ যে আপোনালোকে এই নামঘৰভাগত আগতে এই অনুষ্ঠানভাগ হোণ যজ্ঞৰে পাৰ কৰিছিলে যে কিছু বছৰৰ পৰা আপোনালোকে মই আজি শুনামতে যে ভাগৱত পাঠেৰে আপোনালোকে এই অনুষ্ঠানভাগ আয়োজন কৰিব লৈছে নহয় জানো বাৰু গতিকে আমি আহি পোৱাৰ লগে লগে এই কথাখিনি গম পাইছোঁ গতিকে শুনিয়ে মোৰ ভাল লাগিছে যে ইমান সুন্দৰ আপোনালোকে বুজি পাইছে এই কথাখিনি যে কলি যুগত যে কেৱল কৃষ্ণ নাম ল'লেই হয় কৃষ্ণ নাম ল'লেই ভাগৱত পাঠ কৰিলেই যদি কোনোবাই একান্ত মনে যদি শ্ৰৱণ কৰিব পাৰে কি হৈ যাব তেওঁ শত শত অশ্বমিত যজ্ঞৰ ফল তেওঁ হাতত পাব যজ্ঞ কৰিলে যি ফল পোৱা যায় তাতকৈ ভাগৱত পাঠ কৰিলে আৰু শত যজ্ঞৰ ফল হাততে লাভ কৰিব পাৰে কৃষ্ণ এৰা অ' শৰীৰত আছে যত কলীকৃত অ গুচুকে প্ৰথমে কৰা অ হৰি হৰি ঘোষ এৰাম কৃষ্ণৰ চৰণে কৰিম অয় শেষ অচ্যুতৰ কিংকৰম সংকৰণী গংদী গতিকে শৰীৰত আছে কলীকৃত যত দোষ কলিকৃত যিমানবিলাক দোষে আমাৰ শৰীৰত পাই আছে আমাৰ শৰীৰত মানে এই যে কলিকৃত দোষবিলাক আছে ইয়াতে লাগি আছে যে আমি ভাল কথা শুনিলে ভাল কথা ক'লে আমি যুক্তি বিচাৰোঁ যুক্তি দি দি আপুনি বুকুখন ফালি দিয়ক যুক্তি শেষ নহ'ব ইমান যুক্তি বিচাৰিব কিছুমান মানুহে ইমান যুক্তি বিচাৰে যে যুক্তি দি দি কৃষ্ণৰ নামত ভগৱান যে সত্য হয় এই বিষয়ত যুক্তি দি দি আপুনি বুকু ফালি দেখুৱাই দিয়ক তথাপি শেষ নহয় তথাপি সেই চামে বিশ্বাস নকৰে ঈশ্বৰ যে সঁচা হয় আমাৰ এই ভাৰতবৰ্ষত সনাতন ধৰ্মৰ ইমানবিলাক আমাৰ কীৰ্তিচিহ্ন এনেকুৱাকৈ আছে যে ভগৱান কৃষ্ণ ক'ত আছিল কি হৈছিল ৰামচন্দ্ৰ ক'ত আছিল গোটেইবিলাক কীৰ্তিচিহ্ন আজিও আছে এখন এখন মহামহা ধাম হৈ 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 আছে কিন্তু সেই ধামবিলাকৰ কথা দেখি শুনিও মানুহে কি বিশ্বাস নকৰে মানুহক যদি এতিয়া কোৱা যায় বোলে এক পোৱা ভোট দিয়া যে তোমাৰ এইটো ফলৱৰ্তী হ'ব তুমি পাবা এইটোত কিন্তু মানুহে অতি সোনকালে বিশ্বাস কৰি লয় কিন্তু ঈশ্বৰ ঈশ্বৰ যে মোৰ হীৰাতে আছে ভাগৱতে এইটো কৈছে তোমাৰ হৃদয়তেই ঈশ্বৰ আছে তাকেই চোৱা হা তোমাৰ হৃদয়তে ঈশ্বৰ আছে তাকেই চোৱা এই দৰ্শনটো দেখুৱাই দিছে ভাগৱতে তাকেই কয় কিন্তু এই কথাটো কৈ কৈ মানুহক ইমান ভাগৰ লগা হৈ যায় যে হৃদয়ত কৃষ্ণ আছে হৃদয়ত কৃষ্ণ আছে বুলি ক'লেও মানে মানুহে কি নকৰে মানে মানি ল'ব টান পায় মানুহে ঈশ্বৰক বিচাৰি বিভিন্ন দূৰ দূৰত যায় কিন্তু আমাৰ যে এই নামঘৰ ভাগতে আছে এই যে নামঘৰ ভাগৰ মজিয়াতে যে ঈশ্বৰক পোৱা যায় তাকেই বি মানে মানুহে বিশ্বাস নকৰে মানুহে বিশ্বাস নকৰে দেখাজনক কৃষ্ণ বুলি ক'লেই যে হয় এইটো বিশ্বাস নকৰে তুমি যদি দেখাজনকেই কৃষ্ণ বুলি ক'ব জনা নাই দেখাজনৰ ওপৰতে যদি শ্ৰদ্ধা অহা নাই তেতিয়াহ'লে নেদেখাজনক তুমি কেনেদৰে ভক্তি কৰিবা গতিকে সেইকাৰণে তোমাৰ গৃহত বা তোমাৰ গাঁৱত যি ভকত আহে বা যি তেনেকুৱাকৈ মানে কোনোবা যদি ব্যক্তি তেনেকুৱাকৈ আহে তেওঁৰ মাজতে ঈশ্বৰক দেখা পাব জানিব লাগিব আমাৰ ঘৰত যদি কোনোবা এজন আলহী আহে বা কোনোবা এজন মানুহ আহে তেওঁৰ ভিতৰতে আমি ঈশ্বৰক দেখা পাব লাগিব যদি আমি দেখাজনৰ মাজতে ঈশ্বৰক দেখা নাপাওঁ নেদেখাজনক আমি কি শ্ৰদ্ধা কৰিম নেদেখাজন যদি আমাৰ আগত আহি উপস্থিত হয় আমি তেওঁৰ আগত কি বুলি প্ৰাৰ্থনা কৰিম সেইকাৰণে আমি প্ৰথমতে সকলোবিলাক একো নাজানো হয় একো নাই এই এনেকুৱাকৈ হৈহে আমি ভাগৱত শুনিব লাগে ভাগৱত শুনিব লাগিলে আমি যাত্ৰাভিমান পাণ্ডিত্যাভিমান ৰূপা বিমান ধনাভিমান এইবিলাক বাদ দিব লাগিব বোলে মোৰ বহুত ধন আছে মই ইহঁতৰ লগত কিয় বহিম মই নবহোঁ বোলে মই দেখাত বহুত ভাল মই ইহঁতৰ লগত কিয় বহিম নহ'ব বোলে শিক্ষাৰ অভিমান বোলে মই বহুত দিগ্ৰীধাৰী গতিকে এওঁলোকৰ লগত নবহোঁ নহ'ব ইয়াত কি আছে আমি সকলো একে আত্মা হয় আমি কোনেও একো লৈ যাব নোৱাৰোঁ আমি অকলে আহিছোঁ অকলেই যাব লাগিব আমি ইয়াতে কি হৈ আছোঁ আমি শৰীৰ ৰূপে আছোঁ ইয়াতে যে আপোনালোক প্ৰতিপতিকে এটা এটা শৰীৰ এই যে মোক দেখা পাই আছে ময়ো এটা শৰীৰহে কিন্তু প্ৰকৃততে মই কোন প্ৰকৃততে মই হ'লোঁ এটা আত্মা আৰু আপোনালোকো প্ৰতিপটিকে এটা আত্মা দেহাৰহে ক'লা বগা ওখ চাপৰ ধনী দুখীয়া পুৰুষ মহিলা আছে দেহাৰহে ডেকা বুঢ়া এইবিলাক আছে কিন্তু আত্মাৰ ডেকা বুঢ়া নাই আত্মা একেই হয় প্ৰত্যেকৰ ভিতৰতে কি হৈ আছে এক কৃষ্ণৰ শক্তি বিদ্যমান হৈছে মাত্ৰ জগাই ল'ব লাগে আমাৰ ভিতৰতে ঈশ্বৰ আছে এই ঈশ্বৰক আমি জগাই ল'ব লাগে তাৰ কাৰণে আমি সাধুসংগ কৰিব লাগে এনেদৰে যে ভাগৱত অনুষ্ঠান কৰা হৈছে এনেদৰে ভাগৱত অনুষ্ঠান এনেকুৱা নহয় যে মই ৰাইজক দেখাই অনুষ্ঠানটো আয়োজন কৰিম বা মই এনে নাহিলেই নহয় মই আহিছোঁ আৰু এনেকুৱা নহয় আমি আহিব লাগিব কেনেকুৱাকৈ যে মই আজি কিবা এটা বস্তু লৈ যাম ভকতিৰ দিশত আমি এখোজ আগবাঢ়িম এই দিশেৰে আমি কি কৰিব লাগিব এই দিশত আমি আগবাঢ়ি যাব লাগে তাকে কৈছে যে এই কলীকৃত যিমানবিলাক দোষ আছে এইবিলাক গুচাবৰ কাৰণে প্ৰথমতে হ'ল কৃষ্ণ স্মৰণ কৃষ্ণৰ চৰণে কৰি অশেষ প্ৰণতি ঐচ্যুতৰ কিংকৰ শংকৰ নিগদতী শংকৰ বুলি কওঁতে মোৰ কৃপালু গুৰুজনা মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই নিজকে কি বুলি কৈ ভাল পায় কিংকৰ বুলি কৈ ভাল পায় কিংকৰ মানে কি চাকৰ বা সেৱক দাস দাস আমি ঈশ্বৰৰ দাস হ'বৰ কাৰণে চেষ্টা কৰিব লাগে আমাৰ গুৰুজনাই ইমান জানে বেঠ শাস্ত্ৰ সমস্তে পাৰ্গত হা তেওঁ হৰিনাম ব্যক্ত কৰিছে যে হৰিনাম ব্যক্ত কৰাৰ পিছত তেওঁ ইমানখিনি বৈকুণ্ঠৰ কল্পটোৰো যি নেকি মহান ভাগৱত শাস্ত্ৰ আমাৰ মাজত উন্মুক্ত কৰাই দিছে আমি সহজ সলভাৱে বুজি পোৱাকৈ কিন্তু সেইজন কৃপালু গুৰুজনাই নিজকে কি বুলি কয় ঈশ্বৰৰ সেৱক দাস চাকৰ বুলি কয় আৰু আমাৰ অকণমান জনা হ'বহে লাগে হে বোলে মই অমুক বোলে আপুনি কোন বোলে মই অমুক লেবেলে বেলেগ তাৰমানে বোলে অমুক আপুনি কোন মই অমুক কথাৰ হেৰিয়ে বেলেগ হৈ যায় খোজ কাতল বেলেগ হৈ যায় চাৱনি বেলেগ হৈ যায় একদম বেলেগ হৈ যায় গতিকে সেইকাৰণে কি যে আমি যিখিনি পাইছোঁ এইখিনি প্ৰভু ভগৱন্তই দিয়া বুলি যাতে আমি গ্ৰহণ কৰিব পাৰোঁ আৰু ঈশ্বৰৰ ওচৰত যাতে আমি দাগ হৈ পেলাই আমি থাকিব পাৰোঁ সেৱক আমি ভকত হ'বৰ কাৰণে মাথা মাৰিব নালাগে আমি কেৱল এটাই চাব লাগে যে আমি যাতে ঈশ্বৰৰ সেৱক হ'ব পাৰোঁ আৰু যদি কোনোবাই সেৱক নহয় নামঘোষাত কি বুলি কৈছে জানে উদাসেৱা নকৰিলো হৰি খৰি খৰিম অ' হৰি এটো ঘো ৰম ৰাধ ৰচিকিৎসা নাই ৰা হৰিয়ে ঐতু ঘূৰ অপং ৰাধ ৰচিকিৎসা নাই ৰামতে বকতি কৰিব তোমাক হৰি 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 অ' হৰিয়ে অ মই মোৰ সমতি নজনো তাৰ উপায় ডাস হুঞাতো যে সেৱা নকৰিলোঁ হৰি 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 হৰিয়ে ইটো ঘূৰ অপৰাধৰ চিকিৎসা নাই যে মানুহে সকলো বেমাৰৰ চিকিৎসা পায় জ্বৰ হ'লে চিকিৎসা আছে কাহ হ'লে চিকিৎসা আছে হাত ভৰি ভাগি গ'লে চিকিৎসা আছে পেটৰ বিষ হ'লে চিকিৎসা আছে কিন্তু যদি কোনোবাই মানুহৰ দেহা পোৱাৰ পিছত যদি ঈশ্বৰ সেৱা নকৰে যদি কোনোবাই ঈশ্বৰৰ যদি দাগ হ'বৰ কাৰণে চেষ্টা নকৰে এই ঘূৰ অপৰাধৰ চিকিৎসাই নাই বুলি কৈছে এই যে কোটি জন্ম ঘূৰি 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 আমি মনুষ্য জন্ম এটা পাইছোঁ যে মানুহৰ জন্ম তিনিবাৰে লাভ কৰে জীৱই মনুষ্য দেহ তিনিবাৰ লাভ কৰে যেনেদৰে স্বৰ্গৰ পৰা এই যে বৈকুণ্ঠৰ পৰা বাগৰি আহিছিলে নহয় জয় বিজয় জয় বিজয়ে তিনি জন্ম ভোগ কৰিবলগা হৈছিলে গতিকে আমাৰ প্ৰত্যেক জীৱই কি পায় তিনিবাৰ মানুহৰ জন্ম ল'বৰ কাৰণে সুযোগ পায় কিন্তু তিনিবাৰ জন্ম লোৱাৰ পিছত যদি তুমি যদি বুজিয়েই নাপালা কেৱল বিষয়ী ভোগতে যদি ব্যস্ত হৈ থাকিলা তেতিয়া কিন্তু ক্ষমা নহ'ব ইয়াৰ কিন্তু ক্ষমা নাই গতিকে সেইকাৰণে যে আমি এই যে বিষয় ভোগবিলাকৰ প্ৰতি যাতে আমি ইমান কিবা কৈ নাথাকোঁ বিষয় ভোগ বিষয় ভোগ বাকী জীৱইও কৰি থাকে বাকী জীৱইও সেই বিষয় ভোগবিলাকত বঞ্চি থাকে কিন্তু মানুহে একমাত্ৰ জীৱ মানুহে এনেদৰে কি কৰিব পাৰে লগ লাগি ঈশ্বৰ সেৱা কৰিব পাৰে ঈশ্বৰ সাধনা কৰিব পাৰে সেইকাৰণে মানুহক কি জীৱশ্ৰেষ্ঠ বুলি কোৱা হয় কিন্তু এতিয়া দুৰ্ভাগ্য জীৱশ্ৰেষ্ঠ বুলি মুখতহে কোৱা যায় কিন্তু কেতিয়াবা এনেকুৱা ভাৱ হয় যে কেতিয়াবা যোৱাকালি এটা ভিডিঅ' দেখা পালোঁ এগৰাকী কুকুৰ এগৰাকী মাতৃ কুকুৰ আৰু এই মাতৃ কুকুৰ এগৰাকীয়ে কি কৰিছে মাতৃ কুকুৰগৰাকীয়ে দুটা ছাগলীক গাখীৰ খুৱাইছে স্তন পান কৰাই আছে কিন্তু মানুহে এনেকুৱাকৈ দিয়ে নে মানুহৰ স্বভাৱেই বেলেগ কিবা অকণমান যদি খাব পাইছে কাৰোবাৰ পৰা কাঢ়ি আনি অলপ খাই ভাল পায় কিন্তু কুকুৰে কি কৰিছে কুকুৰ হৈও তেওঁ মানে ছাগলীক তেনেকুৱাকৈ গাখীৰ খুৱাইছে স্তন দান কৰিছে গতিকে সেইকাৰণে যে এই মানুহে যদিও জীৱশ্ৰেষ্ঠ বুলি কোৱা হয় কেতিয়াবা কেতিয়াবা ভাৱ হয় কিছুমান কাৰুকাৰ্য দেখা পালে যে জীৱশ্ৰেষ্ঠ বুলি আনি মুখতহে কোৱা যায় যেন লাগে গতিকে আমি যাতে প্ৰভু ভগৱন্তৰ চৰণত আমি দাগ হৈ আমি সেৱক হৈ যাতে থাকিব পাৰোঁ কাৰণ সেৱক হৈ ভক্তি কৰাৰ মজাই বেলেগ যে হনুমান ভক্ত হনুমানে কি কৰিছিলে যে ৰামচন্দ্ৰৰ সেৱক হৈ কাম কৰিছিলে সেৱক সেইকাৰণে সেই প্ৰভুসকল আপোনালোকে চাব যে ৰামৰ যিমান মন্দিৰ আছে পৃথিৱীত তাতকৈ হনুমানৰ বেছি মন্দিৰ আছে হনুমানৰ ভক্তও কিন্তু কম নহয় ৰামৰ যিমান ভক্ত আছে হনুমানৰ ভক্তও কিন্তু কম নহয় তাৰমানে কি পূজিত হৈ যাব পাৰে পূজিত হৈ যাব পাৰে যদি কোনোবাই ঈশ্বৰৰ দাগ হৈ সেৱা কৰে যেতিয়া বিবীখনে প্ৰথম হনুমানক লগ পাইছে মানে বিবিখন যেতিয়া নেকি সেই ৰাক্ষস পুৰিত আছে ৰাৱণৰ লংকা পুৰিত এই লংকানগৰীত থকাৰ পিছত যেতিয়া প্ৰথম দেখা পাইছে হনুমানক বোলে আপুনি কোন এনেদৰে প্ৰশ্ন কৰিছে আমি হ'লে কি বুলি ক'লোঁ হয় আমি হ'লে মানে লেবেলে বেলেগ হ'লোঁ বোলে মই অমুক মই মানে ৰামৰ এনেকুৱা কিবাকিবি বহুত কৈ দিলোঁ হয় কিন্তু ভক্ত হনুমানে কি বুলি কৈছে যে মই ৰামৰ নিমিত্ত সেৱক মাত্ৰ বুলি কৈছে একমাত্ৰ সেৱক নিমিত্ত সেৱক হনুমানৰ কি জানে এডাল নোমত ইমান শক্তি আছে কিন্তু হনুমানে নিজেই নজনাৰ দৰে থাকে নিজেই নাজানো দৰে থাকে যেতিয়া সাগৰ পাৰ হ'ব লাগে এতিয়া ভাবি আছে যে পাহাৰখন দাঙি আনিব লাগে তাতে কি আছে এই কবিৰাজি চিকিৎসাৰ বস্তুবিলাক তাতে আছে এতিয়া হনুমান যে উৰাব পাৰে এইটো তেওঁ নিজেই মানে নাজানে নাজানৰ দৰে ভাবি আছে আকৌ কৈছে জাম্বুৱে কৈছে হে হনুমান তুমি দেখোন নিজেই উৰাব পাৰা তুমি দেখোন উৰাই গৈ একে ৰাতিতে তুমি পাহাৰখন লৈ আহিব পাৰা দাঙি পেলাই এই বুলি পেলাই কি কৰিছে হনুমানক আজ্ঞা কৰিছে বা হনুমানক সোঁৱৰাই দিছে কোনে জাম্বন্তই আৰু সোঁৱৰাই দিয়াৰ লগে লগে হনুমানে অঁ মই দেখোন পাৰোঁ হনুমানে তেতিয়ালৈ নাজানেই যে মোৰ যে কিমান শক্তি আছে কি একো নাজানে তাৰমানে কি যিসকল প্ৰকৃত সেৱক ঈশ্বৰৰ দাস তেওঁলোকে নিজকে কেতিয়াও কিবা আছে বুলি পেলাই জাহিৰ কৰি নুফুৰে কিন্তু যাৰ একো নাই তেওঁহে জাহিৰ কৰি ফুৰে মই অমুক তমুক এইবুলি জাহিৰ কৰি ফুৰে গতিকে সেইকাৰণে সেই প্ৰভুসকল ইয়াতে এই কথাটো ওলাইছে মই এই কথাটোৰ ওপৰতে কৈ আছোঁ শকতি কৰিব গ'লে আমি যাতে ঈশ্বৰৰ সেৱক হ'ব পাৰোঁ যে সেই প্ৰভু ভগৱন্ত যে তুমি যাতে আমাক তোমাৰ সেৱক বুলি যাতে আমি আমাক গ্ৰহণ কৰোৱা নাজানো প্ৰভু সেৱকো কেনেকৈ হ'ব পাৰি তুমি যাতে মাৰ্গদৰ্শন কৰোৱা এইবুলি আমি গুৰু সেৱা কৰিব গৈ সদায় আমি ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰিব লাগে যে হে প্ৰভু তোমাৰ সেৱক হ'ব খোজো কিন্তু নাজানো প্ৰভু সেৱক কেনেদৰে কৰিলে কি কৰিলে সেৱক হ'ব পাৰে প্ৰভু তুমি মাৰ্গ দৰ্শন কৰা বা প্ৰভু তুমি মাৰ্গ দৰ্শন নকৰালে আমাৰ দৰে জীৱৰ সম্ভৱ নহয় এই বুলিবলৈ যদি আমি সদায় ঈশ্বৰৰ ওচৰত ভকতি কৰোঁ তেওঁ নিশ্চয় তেওঁৰ সেৱক বুলি গ্ৰহণ কৰিব কৃষ্ণ হেৰা দ্বিতীয় স্পন্ধৰ কথাম অশুনি ৰোকে নিপতিৰ প্ৰশ্ন পাছে অশুনি মোকে এৰা কৃষ্ণ পদ পংক অ হৃদয় ধৰি অ দিলন্ত সিদ্ধান্ত তু দৰে এতিয়া দ্বিতীয় স্কন্ধৰ কথা শুনিও উৎসুকে নিপতিৰ প্ৰশ্ন বাছে শুনিমণি শুকে সেই প্ৰভুসকল এতিয়া আমাক এটা কথা ইয়াতে ক'লে যে শোকমুনিয়ে শুকমণিৰ কথা ক'লে যে এই মহাভাগৱত কাক কৈ আছিল আপোনালোকে জানেই তথাপি ক'ব গৈছোঁ মহামুনীন্দ্ৰ মহন্ত শুকদেৱে মহাৰাজ পৰীক্ষিতৰ আগত এই ভাগৱত কথা কৈ আছে যেতিয়া পৰীক্ষিতে মৃগয়া কৰিব গৈ যেতিয়া নেকি সমীকমুনিৰ ডিঙিত মৰাসাপ আঁৰি দিলে আৰু সমীপপণি ডিঙিত মৰাসাপ আঁৰি দিয়া গম পোৱাৰ লগে লগে মুনিপুত্ৰ সিংগীয়ে অভিয়াপ দিলে অহ সেই ৰজা হৈ ক্ষত্ৰিয় হৈ ব্ৰাহ্মণক ইমান অপকাৰ কৰে ক্ষত্ৰিয় হৈ ব্ৰাহ্মণক ৰক্ষণাবেক্ষণ দিব লাগে কিন্তু তাকে নকৰি কি কৰিছে মৰা শৰ পৰা আঁৰি দিছে কি কৰা যাওক সেই ৰজাক সাত দিনৰ ভিতৰতে তক্ষ খাপে দংশন কৰক এই বুলি অভিয়াপ দিছিলে মহাৰাজ পৰীক্ষিত এনেকুৱা এজন ঈশ্বৰৰ সেৱক আছিলে ঈশ্বৰৰ ভক্ত তেওঁ কোনোদিন তেনেকুৱাকৈ পহু স্বীকাৰ কৰিবৰ কাৰণে ইচ্ছা হোৱা নাছিলে এদিন তেওঁ এই ৰাজ দৰবাৰৰ এটা বাকচ তেওঁ খুলি চালে বাকচটো খুলি দেখা পালে যে খুব সুন্দৰ এটা মুকুট তাতে আছে আৰু এই মুকুটটো আনি কি কৰিলে সেইদিনা পৰীক্ষিতৰ কি হৈ গ'ল পিন্ধোঁ পিন্ধোঁ লাগিলে মুকুটটোৰ মই পিন্ধি চাওঁ আজি মুকুটটো পিন্ধাৰ লগে লগে কি হৈ গ'ল তেওঁৰ চিকাৰ কৰোঁ কৰোঁ লাগি গ'ল এই তেনেকৈয়ে ঘটনাটো হৈ গৈছিলে সেই মুকুটটো আগ আচলতে আছিলে জৰাসন্ধৰ যিদিনা জৰাসন্ধক বধ কৰিছিলে জৰাসন্ধক বধ কৰাৰ পিছত মানে যুৰিষ্ঠুৰে আনিব বিচৰা নাছিল যদিও ফিমে ক'লে কি নহয় দেই আমি লৈ যাওঁ এজন ৰজাক পৰাস্ত কৰিছোঁ যেতিয়া আমি লৈ যাওঁ আমাৰ ঘৰতে ৰাখি থৈ দিওঁ মিউজিয়াম হিচাপত ধৰোঁ ৰাখি থৈ দিওঁ তেতিয়া আনি পেলাই এটা টাংকৰ ভিতৰত ভৰাই থৈ দিলে এই মুকুটটো জৰাসন্ধৰ মুকুটটো আৰু যথা সময়ত যেতিয়া বহুদিন পিছত পৰীক্ষিতে এনেকুৱাকৈ দেখা পালে যে অহ ইমান সুন্দৰ মুকুটটো এনেই পৰি আছে আজি মইহে পিন্ধি চাওঁ আৰু সেই পিন্ধাৰ লগে লগে কোনোদিন পহু চিকাৰ নকৰা এজন বৈষ্ণৱ ৰজাৰ কি হৈ গ'ল লগে লগে পহু চিকাৰ কৰাৰ কাৰণে ইচ্ছা হৈ গ'ল সেইকাৰণে এটা কথা মনত ৰাখিব যে আমি এই যিমানে আমি ভাল মানুহৰ সংগত থাকিব পাৰিম ভাল স্বভাৱটো কি হৈ যাব আমাৰ তাত আহিব যেনেদৰে আপোনালোকে চাব এই কিছুমান যে খজুলি হোৱা মানুহৰ ওচৰত যদি তেওঁৰ বিচনাখনত যদি বহা যায় কি হ'ব তেওঁৰ পৰা সেই খজুতিটো চিটিকি নহানে বাৰু এই যে এই যে কেইটামান দিন আগত কৰোণা বুলি বেমাৰ ওলাল কাঁহ চৰ্দিবিলাক কি হৈ যায় যে কাৰোবাৰ ওচৰত গ'লে তাৰ পৰা চিটিকি আহে এই চকুৰ বেমাৰ কেইটামান দিন ওলাল চিটিকি আহে যদি বেয়াটো চিটিকি আহে সেইটো মনত ৰাখিব ভালটোও চিটিকি আহে অৰ্থাৎ যদি কোনোবাই যদি সাধুসংগত থাকে কোনোবাই যদি সাধুৰ সংগত যদি আশ্ৰয় লয় সাধুৰ গুণটো তেওঁৰ গাত যাবই যাব কাৰণ প্ৰত্যেক বস্তুৰে কি থাকে বিপৰীত এটা ক্ৰিয়া থাকে যদি দিন আছে ৰাতিও আছে যদি ৰাতি আছে দিন আছে সুখ আছে মানে দুখ আছে দুখ আছে মানে সুখ আছে হাঁহি আছে মানে কান্দোন আছে কান্দোন আছে মানে কি আছে হাঁহি আছে আপোনাৰ জীৱনত যদি দুখেৰে ভৰা গোটেই জীৱন দুখ এই বুলি ভাবি ল'ব নালাগে মোৰ গোটেই জীৱনটো দুখেৰে থাকিব নেকি নহয় এদিন হ'লেও সুখ আহিব অকণমান ধৈৰ্য ধৰা সেইকাৰণে নাম ল'ব লাগে নাম ল'লে কি হৈ যায় তেওঁৰ এই কেপাচিটিটো আহি যায় এই যে ধৈৰ্য ধৰাৰ যিটো কেপাচিটি সেইটো তেওঁৰ জীৱনত আহি যায় হৃদয়ত প্ৰকাশমান হয় সেইকাৰণে কি কৰিব লাগে ঈশ্বৰৰ নাম আমি যিমান পাৰোঁ সিমান ল'ব লাগে আৰু এই নাম এনেই ল'লে নহয় আমি শৰণ লৈ পাৰিলে ভজন লৈ তেনেকুৱাকৈ আমি উপযুক্ত গুৰুৰ ওচৰত শৰণাপন্ন হয় তেনেকুৱাকৈ আমি নাম ল'ব লাগে গতিকে আমি যাতে তেনেদৰে নাম লৈ যাব পাৰোঁ এতিয়া এই কথাখিনিত আহিলোঁ যে এই কথাখিনিত যেতিয়া নেকি অভিয়াব পালে মহামুণি মহামুনিন্দ্ৰ মহন্ত শুকদেৱে তেতিয়া কি কৰিলে মহাৰাজ পৰীক্ষিতক এই অভিয়াপ পোৱা গম পাই তেওঁ আহিলে আহি এই ভাগৱত কথা ক'বলৈ আৰম্ভ কৰিলে এতিয়া পৰীক্ষিতে এটা প্ৰশ্ন কৰিছিল যে মিয়মানুষ্য লোকক কি কাৰ্যম যে মৃত্যুমুখী লোকৰ কি কাম এই বুলি প্ৰশ্ন কৰিছিলে বহুত ঋষিমুনি আহিছিলে বহুত ঋষিমুনিবিলাকৰ মাজত তেনেকুৱাকৈ প্ৰশ্ন কৰিলে যে মৃত্যুমুখী লোকৰ কি কাম গতিকে আমিও আচলতে ভাবি ল'ব লাগে যে আমি আচলতে মৃত্যুমুখী হয়নে নহয় অকল পৰীক্ষিতহে মৃত্যুমুখী নে আমিও মৃত্যুমুখী যে আমিও যিহেতু মৃত্যুমুখী আমিও মৰিবৰ কাৰণে গৈ আছোঁ যে কোনদিনা বা কি হয় ক'বও নোৱাৰোঁ আজি হাঁহি আছোঁ ক'বওতো নোৱাৰোঁ কালি বা কি আছে হাই বুলি এটা খুব সুন্দৰ গীত মাৰে আজি আমি হাঁহি মাতি আছোঁ কালি কি হৈ যায় ক'ব নোৱাৰোঁ গতিকে সেইকাৰণে আমিও যিহেতু মৃত্যুমুখী লোক মৃত্যুমুখী লোক হিচাপত আমিও কি কৰিব লাগে ভাগৱত কথা শুনিব লাগে কৃষ্ণ কথা শুনিব লাগে আধা ঘণ্টা বা এক ঘণ্টা শুনি ভাগৰ লাগিলে আমনি লাগিলে নহয় আমি জীৱনত কিছুদিন শুনি পেলাই আমাৰ আমনি লাগিলে নহয় আমনি নলগা হ'ব লাগিব ভাত খাই খাই আমনি লাগিছে নেকি নাই লগা এই যে বিষয় ভোগবিলাক কৰি আছে কোনোবাদিনা আমনি লাগিছে নেকি নাই লগা আমাৰ যিহেতু বাকী কামবিলাকত আমনি নালাগে আমাৰ ভাগৱত শুনাটো আমনি লাগিব নালাগিব আমাক ঈশ্বৰে এনেকুৱাকৈ পঠাই দিছে যে এটা জীৱ হিচাপত এটা মানুহ হিচাপত এনেকুৱাকৈ পঠাই দিছে যে তুমি তাতে নিমিত্তহে যোৱা তাতে গৈ মানে মায়াৰ খেলখন চাই অহা আৰু মোৰ নাম ল'বা কিন্তু আমি আহি ইয়াতে কি কৰোঁ গোটেইবিলাক ৰোলবিলাক লৈ লৈ মই এইটো সত্য ৰোল বুলি আমি সেই ৰোলটোকে আমি নিভাই থাকোঁ ইয়াতে সেই ৰোলটোকে পালন কৰি থাকোঁ কোনোবাই কাৰোবাৰ দেউতা হৈছে বোলে দেউতাকটোৱে সঁচা বুলি ভাবি আছে কোনোবাই কাৰোবাৰ মা গৈছে মই মাকে সঁচা এই বুলি ভাবি আছে ৰোলহে কৰি আছোঁ আমি ইয়াতে এইটো যে যে যেনেদৰে কি হৈ যায় কিছুমানে যে এই ভাওনা পাতে বা থিয়েটাৰবিলাক যে পাতে থিয়েটাৰবিলাক পাতিলে একেখন গাড়ীতে আহে একেখন গাড়ীতে আহি এটা মেকআপ ঘৰতে তেওঁলোকে মেকআপ কৰি লৈ কি কৰে তেওঁলোকে ষ্টেজত উঠে উঠি পেলাই কি কৰে তেওঁলোকৰ মাজতে অৰিয়া অৰি যুদ্ধ আমি ভাবোঁ বোলে এইখন দেখোন বিৰাট যুদ্ধ লাগি গ'ল কিন্তু কি হৈ যায় সেইটো এখন নাটকহে আছিল কিন্তু আমি দৰ্শকবিলাকে চাই আমি জানো যে সেইখন নাটক বুলি জানো কিন্তু আমি জীৱনৰ যে এইখন নাটক চলি আছে এইটো কিন্তু আমি মানি ল'ব নোৱাৰোঁ আমাৰ যে জীৱনটোতো এইখন নাটক হৈ আছে কোনোবা কাৰোবাৰ দেউতা হৈ আছে কোনোবা কাৰোবাৰ মাক হৈ আছে এইটোৱেই সঁচা নহয় তুমি যিমানবিলাক দেখি আছা শুনি আছা এই সকলোবিলাক সঁচা নহয় কি সঁচা হয় এই হৰিষে কেৱল অ' সঞ্চা মাত্ৰ অ ৰাম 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 টান্ত বিনে মিছা যত দেখি শুনি মা আনে এই হৰিয়েই কেৱল সঁচা তাৰ বাহিৰে তুমি যিমানবিলাক দেখি আছা শুনি আছা এই সকলোবিলাক হ'ল মিছা এইটো কিন্তু সদায় মনত ৰাখিব আপোনালোকে মোৰ এই গামোচাখন দেখা পাই আছে এই গামোচাখন হ'ল মিছা ইয়াত থকা সূতা কেইডালেই হ'ল সঁচা ইয়াৰ পৰা যদি মই সূতা কেইডাল টানি টানি এডাল এডালকৈ যদি বাহিৰ কৰি দিওঁ ইয়াতে কেৱল সূতাকে ডেলাই থাকিব কিন্তু গামোচাখন নাথাকে ঠিক তেনেকুৱাকৈ আপুনি যিটো দেহা দেখা পাই আছে ইয়াতে এই দেহাটো হ'ল মিছা এই দেহাটো কি আছে এদিন মৰণ আছে কিন্তু মোৰ মৰণ নাই কাৰ মৰণ নাই মই মই কোন আত্মা মই ক'ৰ পৰা আহিছোঁ ঈশ্বৰৰ অংশ মই সেইকাৰণে কয় যে তোমাৰ হৃদয়ত ঈশ্বৰ আছে তাকে নোসোমৰা বিদুৰ তীৰ্থক লাগি কেনে যতন কৰা তোমাৰ হৃদয়তে ঈশ্বৰ আছে তাকেই স্মৰণ কৰিব টান পোৱা কিন্তু বিদুৰ তীৰ্থ মানে বিদেশৰ তীৰ্থক লাগি তুমি যত্ন কৰি আছা বোলে মই বাহিৰৰ তীৰ্থত গ'লেহে মই ঈশ্বৰক পাম আমি ইয়াতে থাকিলে নাপাম এনেকুৱা নহয় আমি ইয়াতেই যোগাই ল'ব লাগিব গতিকে তাকে এতিয়া এই কথাখিনি মহামণিন্দ্ৰ মহন্ত সুখদেৱে তেতিয়া থিয় হৈ পেলাই কৈছে যে সেই পৰীক্ষিত যে মৃত্যুমুখী লোকে কি কৰিব লাগে কৃষ্ণৰ কথা শুনিব লাগে ভাগৱত কথা কোনোবাই তেওঁক কৈছিল এইখিনি প্ৰথম স্পন্ধত গৈছে তথাপি মই অকণমান প্ৰথম স্পন্দখিনিও কৈ দিছোঁ যে প্ৰথম স্পন্দত এই কথাখিনি কৈ থৈ দিছে যে যেতিয়া পৰীক্ষিতে প্ৰশ্ন কৰিছিল এতিয়া মৃত্যুমুখী লোকৰ কি কাম তেতিয়া প্ৰশ্নত কৈছিলে বাকী ঋষিমুনিবিলাকে কোনোবাই ক'লে তুমি যজ্ঞ কৰা কোনোবাই ক'লে দান কৰা কোনোবাই ক'লে টপ কৰা কোনোবাই ক'লে ব্ৰত কৰা কোনোবাই ক'লে হোম কৰা বিভিন্নজনে বিভিন্ন মত দিলে তেতিয়া মহাৰাজ পৰীক্ষিতে কি কৰিলে যে তেওঁ ভাবিলে যে নানামুণি নানা মত এতিয়া কি হ'ব কথাটো যে মই কাৰ মতটোক মই মানিম কোনটো মত মানিম কাৰণ সময় আছে সাতদিন প্ৰভুসকল আমাৰো সেই সাতদিনে সোমবাৰ মঙ্গলবাৰ বুধ বৃহস্পতি শুক্ৰ শনি ৰবি এই সাতটা দিনৰ ভিতৰতে আমি কি মৰিব গৈ আছোঁ এই সাতটা বাৰৰ বেটিৰেকে কোনেও নমৰে গতিকে সেইকাৰণে যে এই সাতটা বাৰৰ ভিতৰতে যিহেতু পৰীক্ষিতৰ এই সাতটা দিন মাত্ৰ সময় যে এই সাত দিনৰ ভিতৰতে যিহেতু তক্ষকে দংশন কৰিব গতিকে এতিয়া মই কোনটো কৰিলে ভাল হয় তেতিয়া মহামুনীন্দ্ৰ মহন্ত সুখদেৱে থিয় হৈ কৈছিলে যে সেই পৰীক্ষিত মই তোমাক ভাগৱত শুনাম যে ভাগৱত শুনাব লাগিলে এজন গুৰুৱে চাই লৈ পৰিৱেশটো কেনেকুৱা আছে যে এটা শুদ্ধ বাতাৱৰণতহে ভাগৱত কথা কৃষ্ণৰ কথা ক'ব পৰা যায় য'ত নেকি এটা সুস্থ বাতাৱৰণ থাকে যি মানুহে শুনিব খোজে তেনেকুৱা ঠাইতহে এজন গুৰুৱে কৃষ্ণৰ কথা কয় মহামনি সুখদেৱে ইমান দিনে তেওঁ বিচাৰি ফুৰিছিলে যে এটা পাত্ৰ লাগে কৃষ্ণ কথা শুনা পাত্ৰ লাগে আৰু তেতিয়া তেওঁ উপযুক্ত এটা পাত্ৰ পালে পৰীক্ষিতৰ নিচিনা এটা উপযুক্ত পাত্ৰ পালে সেইকাৰণে কোৱা হয় যে পৰীক্ষিতৰ নিচিনা শ্ৰেষ্ঠ শ্ৰোতা আৰু জগতত দ্বিতীয়জন জন্মই হোৱা নাই আৰু মহামুন মহন্ত শুকদেৱৰ নিচিনা বক্তা আৰু দ্বিতীয়জন জন্মই হোৱা নাই কাৰণ কি পৰীক্ষিতক তেওঁ এই কলিৰ প্ৰাৰম্ভণিতে কি কৰিব পাৰিছিল গতি দিব পাৰিছিলে আৰু পৰীক্ষিত এনেদৰে শুনিছিলে যে অঁ মোৰতো জীৱনৰ শেষ দিন গতিকে ময়ো শুনো ভাগৱত তেওঁ একান্ত মনে শুনিছিলে শুনি পেলাই তেওঁ শুনাৰ নিচিনাকৈ শুনাৰ কাৰণে তেওঁ গতি পালে আৰু আমি এতিয়াও কিয় গতি নাপাওঁ আমাৰ গতিটো কিয় নাহে জানে আমি ভাবি থাকোঁ বোলে এহ ভাগৱত পাঠ আনি নিয়মটো কৰি থ'লেই হ'ল আৰু এই পৰীক্ষিতকো যেতিয়া ভাগৱত কথা কৈ আছিলে তেতিয়া ষাঠি হাজাৰ মুনি আছিলে ষাঠি হাজাৰ মুনিৰ ভিতৰত তেওঁলোকে কোনোৱে বুজি নাপালে কি কৈ আছে কাৰণ অকল পৰীক্ষিতকহে কৈ থকা নাছিল তেতিয়া গোটেইবিলাককে কৈ আছে ভাগৱত কথা কিন্তু বাকীবিলাকে ভাগৱত কথাৰ একো গুৰিয়েই নাপালে সেইকাৰণে আকৌ পুনৰবাৰ যাব লগা হৈছে শুকদেৱৰ ওচৰত বোলে হে গুৰুদেৱ আমি আকৌ ভাগৱত কথা শুনিব খোজোঁ আপোনাৰ শ্ৰীমুখে আপুনি কৃপা কৰি আমাক আকৌ ভাগৱত কথা কওক কিয় যাব লগা হ'ল তেওঁলোকে যে একেলগেতো ভাগৱত কথা কৈ আছিলে পৰীক্ষিতকো কৈ আছিলে বাকী মুনিবিলাককো কৈ আছিলে কিন্তু ব্যতিক্ৰমটো কি আছে যে এই ঋষি মুনিবিলাকে ভাবি আছে যে পৰীক্ষিতকহে কৈছে আমাকতো কোৱা নাই আৰু আমিও এতিয়া কি ভাবি থাকোঁ ইয়াতে এ ভাগৱত কথা ইয়াতে সুখে পৰীক্ষিতক কৈ আছে আৰু আমিনো কি আৰু নিয়মটো কৰিলেই হ'ল আৰু বছৰৰ মূৰত আমাৰ কথাটো হ'ল এইটো আৰু সেইকাৰণে আমাৰ এনেকুৱা বহুত ভাগৱত অনুষ্ঠান হয় বহুত ভাগৱত অনুষ্ঠান এনেকুৱা হৈ থাকে কিন্তু আমি কি কৰোঁ যে আমি কৰিব লাগে কৰি থৈ দিওঁ তেনেকুৱা নহয় মোক কৈছে ভাগৱত কাৰ কাৰণে মোৰ কাৰণে বুলি ধৰিব লাগিব ভাগৱত আমাৰ ৰাইজৰ কাৰণে আমাৰ গোটেই সমাজৰ কাৰণে দেহৰ দহৰ কাৰণে দখৰ মংগলৰ কাৰণে ভৱিষ্যতৰ কাৰণে এনেকুৱা নহয় যে ভাগৱত প্ৰথমতে কাৰ কাৰণে মোৰ কাৰণে তাৰপিছত দেহৰ দখৰ মানে বৰ্তমান ভৱিষ্যতৰ এইবিলাক মংগল আহি পৰিব তাৰপিছত প্ৰথমতে ভাগৱত কাৰ কাৰণে মোৰ কাৰণে বুলি ধৰিব লাগিব আপুনি ভাগৱত শুনিলে প্ৰথমতে আমি দুইজনেই বুলি ধৰিব লাগিব এজন গুৰুদেৱ ইয়াতে বহি আছে আৰু এজন মই শুনি আছোঁ এই ধাৰণাৰে শুনিব পাৰিলেহে গতি পাব নহ'লে যদি আমি ভাগৱত যদি এনে শুনি শুনিব লাগে শুনি আছোঁ এনেকুৱাকৈ এটা জনম কিয় এশটামান জনম শুনিলেও আমাৰ সেই সাৰ্থকতাটো নাহে গতিকে সেইকাৰণে কৃষ্ণৰ কথা যাতে আমি সাৱধান হৈ একো চিত্ৰে আমি যাতে পৰীক্ষিতে যেনেদৰে শ্ৰৱণ কৰিছিল তেনেদৰে আমি শ্ৰৱণ কৰিব পাৰোঁ এতিয়া শুকদেৱে ইমান ধুনীয়াকৈ তেওঁ ভাগৱত কথা এজন এজন পাত্ৰ পায় এটা খুব সুন্দৰ পাত্ৰ পায় ইমান সুন্দৰকৈ দি থৈ গ'ল গতিকে ঠিক তেনেকুৱা এজন গুৰুৱে কি কৰে এটা যদি খুব সুন্দৰ ভাগৱত কথা কোৱাৰ বাতাৱৰণ পায় তেওঁৰ যিমানখিনি যি থাকে যিমানখিনি দিব লগা থাকে সিমানখিনি বস্তু দিহে থৈ যায় গতিকে সেইকাৰণে লোৱাটোহে কথা যে দিয়া মানুহ যদি পোৱা নাযায় কেতিয়াবা লোৱা মানুহ পোৱা যায় লোৱা মানুহ পালে দিয়া মানুহ পোৱা নাযায় ঠিক তেনেকুৱা কথা হৈ আছে গতিকে আমি যাতে আমি কি যে যিখিনি বস্তু পাওঁ সেইখিনি যাতে আমি জীৱনত গ্ৰহণ কৰিব পাৰোঁ কৃষ্ণ হেৰা ধৈন্য নৰ প্ৰতিমতি উত্তম তো মাৰ অঁ পুচিলাহাঁ যিটো কথাৰ অ সংসাৰ তেখৰো সাধন এইটো জগতৰে সীতম লভিলা মোক কুটি যিটো তাহাৰো বাঞ্চিত নাহি জ্ঞানজাৰ জাতি ধৰ্ম মাত্ৰ নীতে বলি বিশ্ব পাঞ্চ যজ্ঞ কৰে তাহাৰ অস্ৰত্ৰব্য কথাও আছে ৰসংখ্য হৰি বিমুখৰ হুৱে বেৰ্থে পাত গতিকে কি ক'লে ধৈন্য নৰৱতী মতী উত্তম তোমাৰ কুচিলাহে যিটো কথা সংসাৰতে হাৰ সেই পৰীক্ষিত তুমি যিটো কথা সুধিলা মোক এতিয়া এই কথাটো সংসাৰতে হাৰ তুমি যি নেকি ভাগৱত নোহোৱা ধৰ্মৰ কথা সুধিছা এই কথাটো সংসাৰতে হাৰ যে পৰীক্ষিত মাত্ৰ নিমিত্তহে পৰীক্ষিত কোৱাৰ চলেৰে ভাগৱত কি হৈ আছে আমাৰ মাজত ইয়াতে দি দিছে সেই প্ৰভু অকল এই ভাগৱত কিন্তু এলাপেচা নহয় ভাগৱত আমাৰ ইয়াতে এনেই মানে ওপৰতে পৰা আহি নহয় ভাগৱত চং বৈকুণ্ঠৰ শাস্ত্ৰ এই বৈকুণ্ঠৰ কল্পত ৰম অ ভাগৱত শাস্ত্ৰম অহাৰয়তম ফল অ হৰিণা মাত্ৰ অ হৰি নামে হৰি নামে অ হৰি নামে হম অ হৰি নামে কৰি আছে অ জগত ধাৰ সেইকাৰণে কৈছে ভাগৱত শাস্ত্ৰ এলাপেচা নহয় বৈকুণ্ঠৰ কল্পতৰু শাস্ত্ৰ কল্পতৰু মানে কি যে ভাগৱত এখন এনেকুৱা শাস্ত্ৰ যে কল্পতৰু শাস্ত্ৰ যি নেকি মনৰ সৎ কামনাবিলাক লৈ আহিলে ভাগৱত শাস্ত্ৰই সেই মনোবাঞ্ছা পূৰণ কৰিব পাৰে ভাগৱত শাস্ত্ৰৰ ওচৰত যদি কোনোবাই সৎ ভাৱনা যদি লৈ আহে এই সৎ ভাৱনা কি হৈ যায় তেওঁৰ জীৱনত প্ৰাপ্ত হয় কিন্তু তেওঁ যদি কিছুমান যদি মানে যিবিলাক বিচাৰিব নালাগে এইবিলাক যদি লৈ আহে এইটো কিন্তু তেওঁৰ জীৱনত প্ৰাপ্ত নহয় আমি এইটো নজনাৰ কাৰণে আমাৰ ভকতি নহয় সেইকাৰণে এই বৈকুণ্ঠৰ কল্পটোৰ ভাগৱত শাস্ত্ৰ বৈকুণ্ঠৰ পৰা আহিছে স্বয়ং বৈকুণ্ঠৱতী ভগৱন্ত কৃষ্ণই এদিন সেই ভাগৱত কাক কৈছিল ব্ৰহ্মাক কৈছিলে চাৰিটা শ্লোকত জ্ঞান বিজ্ঞান তদং ৰহস্য এই চাৰিটা শ্লোকত ভাগৱত কথা এদিন স্বয়ং ভগৱন্ত কৃষ্ণই ব্ৰহ্মাক কৈছিলে ব্ৰহ্মাই আকৌ কাক ক'লে এই কথাখিনি নাৰদক ক'লে নাৰদে ব্যাসক ক'লে ব্যাসে শোকক ক'লে সোকেই পৰিকৃত ক'লে আৰু সোকে পিছত আজ্ঞা কৰি গ'ল হে সুত যে তোমাক মই আজ্ঞা কৰিলোঁ পিছত যদি কোনোবাই কৃষ্ণ কথা শুনিব খোজে যদি কোনোবাই ভাগৱত কথা শুনিব খোজে তুমি কিন্তু শুনাবা এই বুলি আজ্ঞা কৰি গৈছে সুত আগতে কি আছিল নিজ জাতি বুলি পেলাই হয় হয় কৃষ্ণ মানে কল্পটোৰো মানে হ'ল যি মানে কল্পটোৰো বৃক্ষ যেনেকুৱা আছে যে যি বাঞ্ছা কৰা যায় তাকে পোৱা যায় যে ভাগৱতো এনেকুৱা ভাগৱত এনেকুৱা কল্পতৰোঁ যে আপোনাৰ মনৰ যদি সৎ মনোবাঞ্ছা আছে প্ৰভু ভগৱন্তই এইটো আখৰে আখৰে পালন কৰে কাৰণ ভক্ত ভক্তৰ মনোবাঞ্ছা প্ৰভু ভগৱন্তই কৃপা কৰে কিন্তু সেই মনোবাঞ্ছা কৰিব জানিব লাগিব আৰু তাৰ কাৰণে আমি সাধু সন্তৰ সংগত আহিব লাগে আমি যদি যিটো বাঞ্ছা কৰিব নালাগে এই বাঞ্ছা কৰিব নলগা বস্তুটো যদি বাঞ্ছা কৰি থাকোঁ তেতিয়া নহয় এনে আমাৰ দুৰ্ভাগ্যৰ কথাটো কি জানে আমি ঈশ্বৰৰ ওচৰত আমি যিখিনি পাইছোঁ এইখিনিত সন্তুষ্ট নহয় ঈশ্বৰৰ ওচৰত তাৰমানে আমি কি পোৱা নাই এইটো ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰি থাকোঁ হে প্ৰভু মোৰ এইটো নাই সেইটো নাই বোলে এইটো দিয়া সেইটো দিয়া এই বুলিহে আমি ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰোঁ যে মই জীৱনত কি পাইছোঁ এইটো বিষয়ৰ ওপৰত কিন্তু মই কোনোদিন নাচাওঁ মই জীৱনত কি পাইছোঁ এইটো কোনোবা দিনা প্ৰাৰ্থনা কৰি পাইছোনে কোনোবা দিনা ঈশ্বৰক পাবৰ কাৰণে কান্দিছোনে যে হে প্ৰভু তোমাক যাতে এই জনমতেই দৰ্শন পাওঁ প্ৰভু হয় প্ৰভু আমি মায়াময়ী মানুহ যদি আমি বাস্তৱত দৰ্শন নাপাওঁ প্ৰভু সয়নে সপোনে হ'লেও যাতে দৰ্শন পাওঁ শয়নে সপোনে দৰ্শন নাপালেও প্ৰভু যে দেখা ভকতকেইজনৰ মাজতে যাতে আমি ঈশ্বৰ বুদ্ধিৰে চাব পাৰোঁ এই ভাৱটো যাতে তুমি আনি দিয়া প্ৰভু এই বুলি আমি কোনোবা দিনা ঈশ্বৰৰ ওচৰত কৈ পাইছোনে আমি ঈশ্বৰৰ ওচৰত এইটো প্ৰাৰ্থনা কৰিব লাগে এইটোৱেই হ'ল নিষ্কাম প্ৰাৰ্থনা কৰা ভকতি দুই প্ৰকাৰৰ আছে এটা হ'ল সকাম ভকতি এটা হ'ল নিষ্কাম ভকতী আমাক সদায় নিষ্কাম ভকতি কৰিবৰ কাৰণে দিছে নিষ্কাম ভকতি বোলে প্ৰভু যে আপুনি যাতে আমাক কৃপা কৰে প্ৰভু যে আপোনাক যাতে শয়নে সপোনে হ'লেও দেখা পাই থাকোঁ হয় প্ৰভু জানো আমাৰ এনেও মায়াময় দেহা গতিকে সয়নে সপোনে যদিও দেখা নিদিয়ে প্ৰভু দেখাবিলাক দেখা বস্তুবিলাকৰ ভিতৰতে যাতে আমি তোমাক বিষ্ণু বুদ্ধিৰে দেখা পাওঁ বিষ্ণু বুদ্ধি হোৱাটোৱেই হ'ল জগতৰ শ্ৰেষ্ঠ আধ্যাত্মিক দৰ্শন আপুনি যিমানেই পণ্ডিত নহওক যিমানেই ভাগৱত কথা নাজানক কিয় যিমানেই বেদ বেদাংগ নাজানক কিয় যদি দেখাকেইজনৰ মাজতেই যদি কৃষ্ণ বুলি চাব জনা নাই তেতিয়াহ'লে একোৱেই হোৱা নাই আৰু যদি দেখাজনৰ মাজতেই কৃষ্ণ বুলি চাব জানিছে আপুনি একো ভাগৱত জানিব নালাগে নাজানিলেও কি হৈ যাব আপোনাক প্ৰভু ভগৱন্তই কৃপা কৰিব বোলে দেখাজনকে এওঁ কৃষ্ণ কৃষ্ণ বুলি চাইছে যে প্ৰভু ভগৱান আহা বুলি চাইছে গতিকে সেইকাৰণে যে আমি যাতে এই ভাৱটোৰে ভাৱনাপন্ন হওঁ তাৰমানে কি আমাক বৰগীতত এটা কথা কৈছে সকলো জীৱৰ ভিতৰতে যে ঈশ্বৰ আছে বৰগীতত কৈছে অনাৰায় ক যত জীৱ জংগম গী তংগম অগন গগতি কায়া এ নাৰ হে প্ৰভু তোমাক কেনেধৰণে ভকতি কৰিম কি বুলি সন্তুষ্ট কৰিম প্ৰভু যে যত জীৱ জংগম কীতপংগম অগণগ জগতেৰিকা যে যিমান জীৱ জগতত আপুনি যিমানবিলাক ইয়াতে শৰীৰ দেখা পাই আছে শৰীৰ বুলিয়েই নহয় ইয়াত যিমানবিলাক ইয়াতে বস্তু আছে সকলোবিলাকৰ ভিতৰতে কি হৈ আছে ঈশ্বৰ বিদ্যমান হৈ আছে সমস্ত ভূততেই কি হৈ আছে ঈশ্বৰ পুৰুষে বিদ্যমান হৈ আছে আৰু এই বুলি চাব নোৱাৰাটোৱেই হ'ল আমাৰ আটাইতকৈ দুখৰ কথা যত জীৱ জংগম কীট পতংগম সকলোবিলাক তোমাৰেই কায়া যে কীট পতংগ এটা আদি কৰি সকলোবিলাকৰ ভিতৰতে ঈশ্বৰ বিৰাজমান হৈ আছে গতিকে সেইকাৰণে আমি সেইকাৰণে জাকে ডেকা আমি কি কৰিব নালাগে মাৰিব নালাগে আমি পটকৈ হাঁহটো মোটকা মাৰি দিব নালাগে হাঁহটো মোটকিব যোৱাৰ আগতে বুজি পাইছে নহয় আমাৰ ভাষাত কৈছে যে এই মোটকা মাৰি দিয়া বুলি ক'লে তাৰমানে আমি গলটো মোচাৰি দিয়া যে হাঁহটোক গলটো মোচাৰি দিব যোৱাৰ আগতে তুমি ভাবিব লাগিব যে এই হাঁহটোতো কৃষ্ণ আছে মোৰ গাৰ নোম এডাল টানি দিলে যিমান দুখ পাওঁ হাঁহটোৰো পাখি এডাল টানি দিলে সিমান দুখ পায় এই বুদ্ধি উদয় হ'ব লাগিব মাছটোৰ ভিতৰতো আছে আমি যাই যদি ৰাতি আন্ধাৰতে উঠি পেলাই যদি কাৱৈ লাঙি হা মাগুৰ লেঙি এইবিলাক যদি পাতি থাকোঁ যদি জানৰ মুখ ৰখি ৰখি যদি আমি জাল চেপা থোৱা বিলাক পাতি থাকোঁ নহ'ব কিয় তুমি দেখাজনৰ ভিতৰত কিয় ঈশ্বৰক চাব নাজানিলা কাৰণ মাছৰ ভিতৰতোতো ময়েই আছিলোঁ ভগৱানৰ প্ৰথম অৱতাৰ মৎস্য অৱতাৰ কিয় নাজানিলা তুমি যে মাছৰ ভিতৰতো ঈশ্বৰ আছে যে সকলোবিলাক ভিতৰতে কি আছে ঈশ্বৰ আছে হেন জানি কি কৰিব নালাগে যিমান পাৰি আমি সেইবিলাক ধ্বংস কৰিব নালাগে মাৰিব নালাগে যিমান পাৰি যদি সাধক হ'ব খোজে যদি ভজনীয় ব্যক্তি হ'ব খোজে তেতিয়াহ'লে যিমান পাৰি মাছ মাংস কণী এইবিলাক বস্তু ত্যাগ কৰিব যিমান পাৰে মই প্ৰাৰ্থনাহে কৰিছোঁ এইটো আপোনালোকক আজ্ঞা কৰা নাই মই প্ৰাৰ্থনাহে কৰিছোঁ যদি সম্ভৱ হয় এইবিলাক এৰি দিব আমাৰ মানুহৰ খাদ্যই নহয় এইবিলাক এই যে কণী কণীৰ ভিতৰত কি কণীৰ ভিতৰত এয়া চৰাইৰ মাত্ৰ এয়া মানে বীজ এটা বীৰ্য চৰাই বীৰ্য বুলি ধৰি ল'ব পাৰে তাকেই খাই আছে আপুনি ধৰি লওক এইটো এটা চৰাই বীৰ্য এইটো চৰাই তাৰ পৰা চৰাই উৎপন্ন হয় তাকেই খাই আছে এই এই বস্তুটো এই ভাৱটো আমাৰ ভিতৰত যেতিয়া জাগি আহিব এই বস্তুটো যেতিয়া জাগ্ৰত হ'ব অঁ মই কি কৰি আছোঁ মোৰ মনটো এইটো ক'ব এই তই খাওঁ বুলি পেলাই সেইকাৰণে মহাপুৰুষে গালি পাৰিছে হে জিভা জান তই ৰসৰ চাদক জীৱাখনেতো কেৱল ভাল বস্তুৱেই খাব চাই ভাল বস্তু বুলি কওঁতে সেইবিলাকক ভাল বস্তু বুলি ভাবে নহ'ব জীৱাক খাব নোৱাৰিবি মই নিদিওঁ মই প্ৰথমে জীৱাক শাসন কৰিব লাগিব নহ'ব মই নিদিওঁ কিয় যে তাকে আকৌ এই বৰগীতত আকৌ কৈছে কি বুলি কৈছে যে ঈখস্বৰূপে হৰি হ'ব ঘটে বৈধ ঐখৰি সৱতে বৈথ জৈশ্ব গণ বিশ্বৰস্বৰূপে সকলোৰে ঘটবিলাকত বহি আছে এওঁ তাত বহি আছে এওঁ তাত বহি আছে মোৰ তাত বহি আছে কুকুৰ তাত বহি আছে ছাগলী তাত বহি আছে হাটোৰ তাত বহি আছে মাছৰ তাত বহি আছে প্ৰত্যেকৰ তাত কি হৈছে ঈশ্বৰস্বৰূপে হৰি সৱ ঘটে বৈঠ জৈচন গগনব্যাপী মই মুকলি আকাশৰ তলত যদি এনেকুৱা এশটা পাত্ৰ যদি পাতি লওঁ মুকলি আকাশৰ তলত পানী দি পেলাই এশখন আকাশ দেখা পাম সেই বুলি আকাশ এশখন হয় জানো সেইবুলি আকাশ এশখন নহয় আকাশ এখনেই হয় ঠিক তেনেকুৱাকৈ কি যে ঈশ্বৰ এজনেই হয় আমি মাত্ৰ ইয়াতে কি হৈ আছোঁ ঈশ্বৰস্বৰূপে সকলোৰে ঘটবিলাকত বহি আছে এই ভাৱটো এই চেতনাটো জাগিলেই হ'ল এই চেতনাটো জাগিব লাগে খালী আমি দেখাজনৰ ভিতৰত সেইকাৰণে মই বাৰে বাৰে এই কথাখিনি কওঁ দেখাজনৰ ভিতৰত চাব চেষ্টা কৰক তুমি যে নিজৰ ঘৰত পুত্ৰ পৰিবাৰ বুলি লৈ আছা এইবিলাক পুত্ৰ বুলি নাচাবা এই মোৰ এইজন সেৱক পঠাই দিছে মই ইহঁতক মানে মই কিবা এটা দিব লাগে সেৱা কৰি আছোঁ এইবুলি ঈশ্বৰ বুদ্ধিৰে চাব ল'ৰা ছোৱালীয়েও চাব যে এয়া মোৰ মা দেউতা বুলিয়ে নহয় এয়া কি আছে এই প্ৰভু ভগৱন্তই পঠাই দিছে এইবিলাক আমাৰ কি আছে তেওঁলোকক আমি পালন কৰিব লাগে যাক যেনেকুৱা সেৱা দিছে যে কোনোবাই কি কৰিছে ভাত ৰান্ধি দি সেৱা কৰি আছে বোলে হয় দে মই এওঁলোকক আজি এইটো সেৱা দিয়েই হ'ল কৰ্তব্য কাৰণ ঈশ্বৰস্বৰূপেতো তেওঁ হয় আপোনাৰ প্ৰতি দেৱতাওতো ঈশ্বৰে হয় আকৌ প্ৰতি দেৱতাই ভাবিব লাগিব মোৰ পত্নীগৰাকীওতো ঈশ্বৰৰে অংশ হয় গতিকে কোনেও তেতিয়া কাকো কি কৰিব নোৱাৰিব সেয়ক জ্ঞান কৰিব নোৱাৰিব তেতিয়া সতি সন্ততিয়াও ভাবিব বুলি কওঁ ইয়াত হ'ল আমাৰ ঈশ্বৰৰে অংশ দেখা দেখোন নাটক কৰি আছে ইয়াতে দেখা দেখে কোনোবা কাৰোবাৰ দেউতাক মাক বুঢ়া বুঢ়ী এইবিলাক হৈ আছে আমাৰ ভাষাত কিন্তু ইয়াতেতো এখন নাটকহে চলি আছে গতিকে সেইকাৰণেহে প্ৰভু অকল আমাৰ এইখন সম্পূৰ্ণ নাটক বুলি জানি ল'ব এইবিলাক হ'ল চব মায়া এই মায়াৰ সম্পৰ্কে উদাহৰণ দি মই এটা কথা ক'ব গৈ আছোঁ যে আমাৰ শৰীৰ শৰীৰটোৰ প্ৰতি যিমান মহ পশু শৰীৰৰো সিমানেই মহ এবাৰ মহামণি ব্যাকদেৱ আশ্ৰমত বহি আছে মহামণি ব্যাকদেৱে যেতিয়া আশ্ৰমত বহি আছে এটা বিস্তাৰ পোক বিস্তাৰ পোক বুজি পাইছে নহয় মানে খুব তাৰাতী আহি আছে ৰাস্তাটো পাৰ হ'ব খুজি আছে পথটো পাৰ হ'ব খুজিছে মানে সেইফালৰ পৰা এখন গৰু গাড়ী আহি আছে এতিয়া পোকটোৰ চিন্তা জানো গৰু গাড়ীখনে চিপি দিয়ে মোক গৰু গাড়ীখনৰ তলতেই পুৰি যাওঁ নেকি এই বুলি পেলাই এই পোকটোৰ মনত ভয় লাগি পেলাই পুৰা জোৰত আহি আছে তাকে দেখি মহামুণি ব্যাকদেৱে কৈছে হেৰা এই বিশ্বাপোক তুমি ইমান লৰালৰিকৈ ক'ত যোৱা বোলে দেখা নাই নে সেইখন যে গৰু গাড়ী আহি আছে মোক যদি চিপি দিয়ে মোক দেখোন মাৰি পেলাব বোলে কি কোৱা হে বিশ্বপোক এই তুমি দেখোন এইটো শৰীৰ মৰিলে বেলেগ এটা শৰীৰ পাবা তোমাৰ আৰু ইমান কি আপত্তি আছে হে ব্যাস তুমি বুজি নাপাবা এই তোমাৰ এই দেহাটোৰ প্ৰতি যিমান মায়া আছে যিমান মহ আছে মোৰ এই পশু শৰীৰটোৰ প্ৰতিও সিমানেই মহ আছে এই যে মই হ'ব পাৰোঁ কি হ'ব পাৰোঁ মই বিস্তাৰ পোষ তথাপি কিন্তু মোৰ দেহাটোৰ প্ৰতিও কিন্তু মোৰ কি আছে মোৰ কিন্তু ভয় আছে মই মৰিব নিবিচাৰোঁ প্ৰত্যেক জীৱই মৰিব নিবিচাৰে প্ৰত্যেক জীৱ বাচিব বিচাৰে গতিকে সেইকাৰণে সেই প্ৰভুসকল এইটো মই বাৰে বাৰে কওঁ যে প্ৰত্যেকৰ ভিতৰত ঈশ্বৰ আছে ভাগৱতেও এইটো বাৰে বাৰে কয় হেন জানে আমি যাতে এই জীৱবিলাকৰ ভিতৰত আমি ঈশ্বৰ বুদ্ধিৰে চাব পাৰোঁ তেতিয়াই আমাৰ কি হ'ব এই ভাগৱত ভক্তি তেতিয়াই জাগ্ৰত হ'ব নহ'লে কিন্তু ভাগৱত ভক্তি জাগ্ৰত হোৱাত দেৰি হ'ব হ'ব দেৰি হ'ব গতিকে সেইকাৰণে আমি যিবিলাক বস্তু আমি যদি বাদ দিব পৰা নাই কিছুমান বস্তু খাদ্য বুলিয়েই কৈছোঁ মই এইবিলাক চবেই জানে যে মাছ মাংস যে বেয়া বস্তু চবেই জানে কিহে বাধ্য কৰাইছে জীৱাখনে একমাত্ৰ শত্ৰু কোন জীৱাসৰ জীৱাসৰৰ বাহিৰে বেলেগ সত্ৰু নাই আমাৰ জীৱাখৰেই হ'ল প্ৰধান শত্ৰু তাকে নামঘোষাত আমাক গালি পাৰিছে এই আপুনি আপোনাৰ বন্ধু এই আপুনি আপোনাৰ শত্ৰুম অ' আপুনি আপোনৰা মাৰে অ' হৰি কৰ্ণ ভোজী নৰে আপুনি সোঁৱা নষ্টম অ' হৰি ভোজী আপোনাৰ কাৰে তাৰ কাৰণে কিন্তু দায়ী কোনোবা বেলেগক দুখ দি লাভ নাই বেলেগক দুখ দি লাভ নাই এই অমুকে খাব দি আছে কাৰণে খাই আছোঁ নহয় তাৰ কাৰণে দায়ী তুমি আপুনি আপোনাৰ বন্ধু আপুনি আপোনাৰ সত্ৰ তুমি তোমাৰ নিজেই নিজৰ বন্ধু নিজেই নিজৰ সত্ৰ গতিকে আজিৰ এই মহান ভাগৱত অনুষ্ঠানত আপোনালোকে এই বৃহৎ এৰিয়াৰ যে আপোনালোকে এই অনুষ্ঠানত ইমানবিলাক মানুহ আছে এই অনুষ্ঠানত বহুতে আজি আহিব পাৰিছে বহুতে আহিব পৰা নাই যিসকলে আহিব পালে তেওঁলোকৰ জীৱন আটাইতকৈ ধন্য তেওঁলোকে আহিব পাইছে ইয়াতে আকৌ কিছুমানে আহিও ইয়াতে কৃষ্ণ কথা শুনিব নোৱাৰে তেওঁলোকৰ নিচিনা দুৰ্ভাগ্য নাই যিসকলে আহিও ইয়াতে কৃষ্ণ কথা শুনিব নোৱাৰে তেওঁলোকৰ নিচিনা দুৰ্ভাগ্য আৰু নাই যিসকলে আহিব নোৱাৰিলে শুনিছোঁ বহুতৰ আজি চোৱা চলি আছে নহ'লেতো আজিতো বহুত তেনেকুৱাকৈ মানুহ হ'ল হয় যি হৈছে বহুত হৈছে ইয়াতকৈ আৰু বেছি হ'লেও কিন্তু আপোনালোকৰ বহুতৰে অখোজ হৈ আছে মই গম পাইছোঁ কথাখিনি গতিকে এই যে এই যে তেওঁলোকে যে আহিব নাপালে তেওঁলোকে যদি সোধে আপোনাক কালিলৈ বোলে হেৰি যোৱাকালি ভাগৱততনো কি হ'ল কওকচোন অকণমান বুলি যদি কয় কেনে হ'ল আমি যদি কওঁ বোলে হেৰি তাৰ দালিখন ভাল হৈছে এইখন দিছে চব্জি দিছে এই বুলি বোলে যদি বিৱৰণ দিওঁ তেতিয়া নহ'ব আমি ক'ব লাগিব যে ভাগৱতৰ কোনটো স্কন্ধত আৰম্ভ কৰিলে অকণমান হ'লেও অন্ততঃ কিবা অন্ততঃ পাৰ্চেণ্ট অন্ততঃ টেন পাৰ্চেণ্ট হ'লেও কওক হাণ্ড্ৰেড পাৰ্চেণ্ট নোৱাৰিলে টেন পাৰ্চেণ্ট হ'লেও কওক আৰু টেন পাৰ্চেণ্ট কোৱাৰ লগে লগে কি হৈ যাব আপোনাৰ মংগল তাতেই হ'ব কাৰণ যিকেইজন নাহিল তেওঁলোকক যদি আপুনি কৃষ্ণৰ কথা ক'ব পাৰিছে তাতেই মংগল জড়িত হৈ আছে গতিকে আমি আহি আমি কি কৰিব লাগে এই কথাবিলাক গুৰুত্ব সহকাৰে ল'ব লাগে গতিকে হৰিক নভজি নৰে আপুনি হোৱ নষ্ট হৰি ভজি আপোনাকতাৰে মানুহ কিয় নষ্ট হয় জানে একমাত্ৰ হৰিক ভজনা নকৰে তুমি তোমাক পঠাই দিলোঁ তোমাক মৈত্য জগতত পঠাই দিলোঁ মৈত্য মানে কি মৃত্যু লোক ইয়াত মৰিবই লাগিব তুমি সকলোবিলাক ৰোল কৰিলা তুমি কাৰোবাৰ মাক হ'লা দেউতা হ'লা সকলোবিলাক কৰিলা অঁ তুমি আচল কৰিব লগা কামটো নকৰিলা তুমি আজিলৈকে শৰণেই লোৱা নাই তুমি আজিলৈকে শৰণেই লোৱা নাই তুমি আজিলৈকে সাধু অংগত অহা নাই তুমি কৃষ্ণ বুলি মুখেৰে ক'ব টান পোৱা মানুহক দেখা পালে কৃষ্ণ বুলিবলৈ দুই হাত জুৰি ক'ব টান পোৱা ইয়াতকৈ আৰু দুৰ্ভাগ্যৰ কথা কি থাকিব পাৰে গতিকে সেইকাৰণে আমি যাতে মানুহক দেখাৰ লগে লগে কৃষ্ণ বুলি ক'ব পাৰোঁ হেন জানেই যে এইবিলাক যদি আমি নকৰোঁ তেতিয়া কি হয় যে হৰিক নৱজিত আপুনি ভয় নষ্ট তেওঁ নিজে নিজে নষ্ট হৈ যায় আমি এই বিষয় সংসাৰখনকে মানে প্ৰকৃত বস্তু বুলি প্ৰকৃত ছবি বুলি লৈ পেলাই আমি এনেকুৱাকৈ মৰি আছোঁ আপোনালোকে চাব এই কিছুমান গাড়ীত ক'লা গ্লাছ থাকে ক'লা গ্লাছ থকা গাড়ীত এই ভিতৰৰ পৰা তাৰমানে কি হৈ যায় গোটেইবিলাক দেখা পায় কিন্তু বাহিৰৰ পৰা একো দেখা পোৱা নাযায় যে ভিতৰৰ পৰা একদম গোটেইবিলাক দেখা পোৱা যায় কোন ক'ত ৰৈ আছে বাহিৰৰ পৰা মানুহেই নাই নেকি এনেকুৱা লাগে ঠিক তেনেকুৱা কথা কি গম পাইছেনে যে আমি এই বাহিৰা বাহিৰা বস্তুটোৱে আমি দেখা পাওঁ কিন্তু ভিতৰত যে এজন যে ঈশ্বৰ শক্তি ইয়াতে বহি আছে এইটো দেখা নাপাওঁ ভিতৰত আমাৰ কি হৈ আছে ঈশ্বৰ ইয়াতে বহি আছে আমি সেইটো দেখা নাপাওঁ কিহৰ কাৰণে মায়াৰ কাৰণে গতিকে এই মায়াটোৱেই কি কৰি আছে আমাক খাই দি আছে এই মায়াৰ শক্তি দেখুৱাব গৈ এবাৰ কি কৰিলে যেতিয়া সুদামা গ'ল এবাৰ ভগৱান কৃষ্ণৰ ওচৰত দ্বাৰকাত গ'ল এবাৰ সুদা মাৰ কথাখিনি মই ক'ব লগা নাই আপোনালোকে প্ৰায় জানেই সুধা মা ইমান দিন দৰিদ্ৰ ব্ৰাহ্মণ আছিল এবাৰ এনেকৈ ঈশ্বৰক লগ কৰিবৰ কাৰণে গ'ল এই গা ধুব গৈ তেওঁ লাহেকৈ ক'লে যে সখী এই তোমাৰ বোলে কিবা মায়া বুলি এটা বস্তু আছে মই অকণমান জানিব বিচাৰোঁ গা ধুব গৈ ক'লে তেতিয়া ভগৱানে ক'লে বোলে হেৰি সুধা মা অকণমান গাটো ধুই লওঁ দিয়াচোন গাটো ধুই লৈ উঠিয়ে আমি এই কথাখিনি আলোচনা কৰোঁ এইখিনি বহুত দীঘল কথা আমি পিছত আলোচনা কৰিম দিয়া এতিয়া তুমি গাটো ধুই লোৱা বাৰু সোনকালে এতিয়া সুদামাই লাহেকৈ পানীত ডুব দিছে ডুব দিয়াৰ লগে লগে দেখা পায় এজন ৰজাই স্বয়ম্বৰ আয়োজন কৰিছে এগৰাকী দীপলিপ সুন্দৰী এতিয়া সুদামাক টানি লৈ গৈছে এহ আমি আৰু কিহৰ বৰ বিচাৰ বিচাৰ কৰোঁ আৰু সুদামাৰ নিচিনা এগৰাকী বৰ পালে আমাক আৰু দেখোন বৰেই নালাগে আহা সুদামা আহাঁ আমাৰ ছোৱালীগৰাকীৰ কাৰণে তুমেই হ'লা উত্তম বৰ আহা এই বুলি কি কৰিলে সুদামাক আগবঢ়াই লৈ গ'ল সুদামাৰ লগত বিয়া হ'ল বিয়া হৈ তেওঁলোকৰ সতী সন্ততি হ'ল বহুত কাল গুচি গ'ল গুচি যোৱাৰ পিছত সুদামা এতিয়া আহি পৰিল তেওঁলোকৰ আমাৰ ইয়াতে যেনেকুৱাকৈ সতীদা প্ৰথা থাকে সতীদা প্ৰথাত কি জানে মানে আগতে আছিল এতিয়া নাই বাৰু মানে পতি যদি মৰি যায় সতী তাৰমানে মৰিব লগা আছিল সেইখন চিটাত এই সুদামাই যিখন ঠাই পালে গৈ সাগৰৰ তলত ডুপ মাৰি সেইখন ঠাইত আকৌ কি মানে প্ৰতিদা প্ৰথা মানে পত্নী যদি মৰি যায় তাতে কি কৰিব লাগে পতিয়ে তাতে সেইখন চিটাত মৰিব লাগে এতিয়া পত্নীটো মৰি গ'ল সুদামাৰ পত্নীগৰাকী সুদামাৰ আগতে মৰি গ'ল এতিয়া পত্নীগৰাকী মৰাৰ লগে লগে সুদামাক কৈছে এতিয়া হে সুদামা এতিয়া তুমিতো এতিয়া যাবই লাগিব এতিয়া অঁ লগত কাৰণ আমাৰ ইয়াৰে এইটো পৰম নীতি এইটো নকৰিলে কি হৈ যাব মানে আমাৰ এই ৰাজ্যৰ ধৰ্মই নহয় এইটো গতিকে তুমি কি কৰিব লাগিব ইয়াতে এতিয়া তুমি যাব লাগিব এতিয়া সুদামাক ধৰি বান্ধি এনেকুৱাকৈ চিতাত এতিয়া মানে সেইখন চিটাৰ লগতে একেলগে পুৰিব খুজিছে এতিয়া সুদামাক যে পুৰিব খুজিছে সুদামাক কৈছে হেই কৃষ্ণ বচোৱা বচোৱা এই বুলি ক'লে কৃষ্ণক মাতিছে মাতাৰ লগে লগে কৃষ্ণ এনেকুৱাকৈ মানে দাঙি ধৰিছে হে ৰাসী তুমি ইমান দেৰি ডুব মাৰি আছা ইয়াতে আজি দেখোন দুখটো বহুত দেৰি মাৰিছা এই ইমান দীঘল ডুব মাৰিছা এই হ'ল ঈশ্বৰৰ মায়া আমি এতিয়া কেৱল মায়াত বসবাস কৰি আছো এইবিলাক চব ভ্ৰম আপুনি যিমান দেখা পাইছে চব ভ্ৰম এইটোকে জানি ল'ব এইবাৰ মাৰ্কণ্ডই ঋষিয়ে এনেদৰে বহুত তপস্যা কৰিলে বহু তপস্যাৰ বলত ঈশ্বৰ প্ৰাপ্তি হ'ল তেওঁ জন্মৰ পৰাই কি ঈশ্বৰে সেৱা কৰে মাৰ্কন্দই ঋষিৰ দেউতাকৰ নাম আছিল মৃকেন্দ্ৰ মাকন্দী কি আছিলে তেওঁৰ একদম মানে আয়ুসটো চুটি আছিলে তেতিয়া মানে দেউতাকৰ এটা মানে সেইটো আৰু মই বিশেষ ক'ব নাযাওঁ মানে দেউতাকে এটা মানে সাধুসন্তৰ সেৱা কৰিব দিলে সাধু সংগত থকা এই সাধু সংগৰ সেৱা কৰা বাপা বুলি কৈছে তাৰ মানে বেছিদিন আয়ুস নাই সাধু সংগত থাকোঁতে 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 এদিন হঠাৎ চাৰি সিদ্ধ আহি পালে আৰু চাৰি সিদ্ধ অহাৰ লগে লগে চাৰি সিদ্ধক প্ৰণাম কৰাৰ লগে লগে চাৰি সিদ্ধই ক'লে দীৰ্ঘায়ু ভৱ এতিয়া লাহেকৈ মা মৃকেন্দ ঋষি আহিবলৈ কৈছে মাৰ্কণ্ড ঋষিৰ দেউতাক বোলে হেৰি যে হেই গুৰুসকল আপোনালোকে আশীৰ্বাদ দিছে দীৰ্ঘজীৱী হোৱা বুলি পেলাই কিন্তু এওঁ দেখোন হিচাপ মতে আয়ুসে নাই এতিয়া বেছিদিন নাই আৰু এই ছালটো লগাই কিন্তু ধৰিছে যাতে আয়ুসটো বাঢ়ক তেতিয়া চাৰি হৃদয় কি কৰিলে নহয় আমি কৈছোঁ যেতিয়া হ'বই এইটো আমি কৈছোঁ যেতিয়া আমি ব্ৰহ্ম বাক্য কেতিয়াও বিফল নহয় হ'বই আৰু এনেদৰে থাকি থাকি তেতিয়া তেওঁলোকে সাধনাৰ বলত মহাদেৱ শিৱ আহিলে শিৱ আহি পেলাই কি ক'লে শিৱই ক'লে যে মোৰ আয়ুসৰ পৰা পাঁচ বছৰ দি দিছোঁ যাহ শিৱৰ আয়ুস পাঁচ বছৰ মানে কি বহুত লাখ লাখ বছৰ এনেকুৱাকৈ লক্ষ কোটি বছৰ মই এতিয়া সেইটো মানে একুৰেট হিচাপটো দিব নোৱাৰিম কিন্তু একদম বহুত লক্ষ কোটি বছৰ মানে শিৱৰ পাঁচ বছৰ মানে যাহ মোৰ পৰা পাঁচ বছৰ দি দিছোঁ যাহ এই বুলি কৈছে এই এনেদৰে এতিয়া মাৰ্কেণ্ডই ঋষি এনেকুৱাকৈ ঈশ্বৰ সাধনা কৰিছে ঈশ্বৰ সাধনা কৰি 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 তেওঁ ব্ৰহ্মক সাক্ষাতত দৰ্শন কৰিব পৰা হৈ গ'ল এদিন মাৰ্কণ্ডই মুনিৰ ঈশ্বৰ সাক্ষাৎ হ'ল ঈশ্বৰ সাক্ষাৎ হোৱাৰ পিছত যে ভগৱন্ত পুৰুষক মানে সেৱা কৰিছে ভগৱন্ত পুৰুষে কৈছে যে হেই মাৰ্কেন্দই যে তুমিতো মোক বহুত সন্তুষ্ট কৰিছা কি বৰ লাগে কোৱা যে প্ৰভু বাকী একো নাই মাত্ৰ আপোনাৰ কিবা এটা মায়া বুলি বস্তু এটা আছে বোলে এই মায়াটো মই অকণমান দৰ্শন কৰিব বিচাৰিছিলোঁ এনেইতো মই সৰুৰ পৰা এনেকৈ ভক্তি কৰিয়ে থাকিলোঁ এতিয়া মায়া কি বস্তু মই বুজিয়েই নাপালোঁ অকণমান মই মায়াটো কি বস্তু জানিব খুজিছিলোঁ হে তুমি মায়া জানিব বিচাৰিছা মায়াক চাব বিচাৰিছা ৰাইজৰ মানুহে মায়াৰ পৰা সাৰিব বিচাৰে তুমি মায়া লগ পাব বিচাৰিছা এই বুলি দেই তথচটো সেই হ'ব এই বুলি পেলাই ধীৰে বৰ মাৰকন্দৈ ঋষি এনেকুৱাকৈ বহুদিন আছে বহুদিন থাকি আছে থাকি আছে মাৰ্কণ্ডই ঋষিয়ে যিহেতু প্ৰত্যেকৰ ভিতৰতে ঈশ্বৰ বুদ্ধিৰে দেখা পায় যিফালে চায় সেইফালে পৰম ব্ৰহ্মক দেখা পায় ইফালে চালেও পৰম ব্ৰহ্ম সিফালে চালেও পৰম ব্ৰহ্ম ওপৰত চালেও তলত চালেও উধে উধে চবফালে চালেও পৰম ব্ৰহ্মকে দেখা পায় বহুত দিন গৈছে এদিন নদী এটাৰ কিনাৰত মাৰকন্দৈমণিয়ে এনেদৰে বহি থাকি পেলাই তেওঁ মনতে চিন্তা কৰিছে প্ৰভুই মোক দেখোন হেৰিটো নেদেখালে মায়াটো নেদেখালে এনেদৰে চিন্তা কৰি থাকোঁতে হঠাতে এনেকুৱাকৈ প্ৰলয় জল নামি আহিছে একদম আকাশখন চানি আহিছে ডাৱৰে যেন মহাপ্ৰলয় প্ৰলয় প্ৰলয় মহাপ্ৰলয় চাৰিওফালৰ পৰা বিজুলী ঢেৰেকনি একদম আগুৰি আহিছে আঘুৰি আহিছেতো আহিছে ডাঙৰ ডাঙৰ নাকবিলাক ডাঙৰ ডাঙৰ কুম্ভীৰ ঘৰিয়ালবিলাকে একদম খেদি আহিছে খাওঁ খাওঁ কৰাল গ্ৰাস কৰাল মূৰ্তিত তেনেকুৱাকৈ আহি আছে মাৰ কন্দৈমণিয়ে এনেদৰে বহি আছে নদীৰ কিনাৰত বহি ডাকি ডাকি তেওঁ মনতে ভাবে হে প্ৰভু এতিয়া যদি মই ইয়াৰ পৰা নুঠোঁ তেতিয়াহ'লে মোক দেখোন পানীয়ে ডুবাই মাৰিব হে প্ৰভু এই বুলি তেওঁ আসনখন ত্যাগ কৰিলে আসনখন ত্যাগ কৰিবহে পালে তেওঁকতো অঁতাই লৈ গ'ল একেবাৰে মাৰ কন্দৈমণিক কেনেকুৱাকৈ উতাই লৈ গৈ আছে নদীৰ ঠত কিবাকৈ ক'ত ধৰি ত'ত ধৰি গৈ আছে গৈ আছে এতিয়া ঘৰিয়ালেতো তেওঁক খাব খোজে ঘৰিয়ালে খাব খোজে নাখায়ো কিবাকৈ ঘৰিয়ালৰ পৰাও সাৰি যাব পাৰে অকণমান আকৌ যায় আকৌ একদম তললৈ যাব খোজে যেন প্ৰলয় জলত তেওঁ এতিয়া ডুব যাব তেওঁৰ কোনো অস্তিত্বই নোহোৱা হ'ব তেওঁ দেখা পাইছে চাৰিওফালে হাহাকাৰ ওপৰত তলত চবতে হাহাকাৰ মহাপ্ৰলয় যেনেকুৱাকৈ মহাপ্ৰলয়ৰ মানে এটা বৰ্ণনা দ্বাদশ স্কন্ধত দিছে ভাগৱতৰ দ্বাদশ স্কন্ধত কেৱল জল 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 একো নাই ইয়াতে থাকিবৰ কাৰণে ইমান মহাপ্ৰলয় ইমান বিজুলী ঢেৰেকণী গাজনি একদম কলাহল শব্দ চাৰিওফালে এটা কলাহল শব্দ এনেদৰে বহুত কাল তেওঁ উটি ভাঁহি উটি ভাঁহি উটি ভাঁহি ফুৰি আছে ফুৰি আছে এনেদৰে ফুৰোঁতে তেওঁ বহুত কাল গুচি গ'ল এনেদৰে কল্প কল্প গুচি গ'ল এনেকুৱাকৈ থাকোঁতে থাকোঁতে এতিয়া এদিন এদিন থাকোঁতে থাকোঁতে তেওঁ দেখা পালে অকণমান দূৰত প্ৰভু ভগৱন্তই কি কৰি আছে এই ভৰিৰ বুঢ়া আঙুলিটোৱে এনেকুৱাকৈ চুই পেলাই এটা পাটৰ ওপৰত বহি আছে এনেদৰে এতিয়া ভৰিৰ বুঢ়া আঙুলিটো চু মানে এনেকুৱাকৈ চুপি আছে আৰু আমাৰ ফটোবিলাকত পায় নহয় আমাৰ এই কিছুমান অনুষ্ঠান হ'লে বেচে নহয় ফটোবিলাক তাতে পায় এইবিলাক ফটো তেতিয়া মাৰ্কন্দৈমণি আঁতৰ পৰা চাই দেখে এইজন দুখন প্ৰভু এই সৰু বাচ্ছাজন বুলি এনেকুৱা চাইছে আৰু এনেকৈ ওচৰত গৈ আছে ওচৰত গৈ আছে এতিয়া ওচৰত গৈ পাই বাচ্ছাটোৱে এনেকুৱাকৈ উশাহ লৈছে উশাহ লোৱাৰ লগে লগে তেওঁৰ নাকৰ ভিতৰেদি মাৰ্কন্দৈমণি ভিতৰত সোমাই গ'ল বাচ্ছাটোৰ ভিতৰত সোমাই গ'ল আমাৰ যেনেকুৱাকৈ কেতিয়াবা উশাহ ল'লে মহবিলাক সোমাই যায় নহয় মহ চৌ কিছুমান সৰু সৰু পকাবিলাক উশাহ ল'লে কেতিয়াবা সোমাই নাজানে বাৰু ঠিক তেনেকুৱাকৈ মাৰ্কণ্ডমণিও একদম সেই বাচ্ছাটোৰ গৰ্ভত সোমাই গ'ল গৰ্ভত সোমাই গৈ তাতে দেখা পায় তাতেওতো সেই একেই অৱস্থা তাতেওতো একদম প্ৰলয় জল তাতেও ঘৰিয়ালে খাবৰ কাৰণে আহে একেই বাহিৰত যি দেখা পাই গৈছিল ভিতৰতো তাকে দেখা পালে ভিতৰত গৈ তেওঁ দেখা পালে যে গোটেই অনন্ত কোটি ব্ৰহ্মাণ্ড তেওঁৰ শৰীৰৰ ভিতৰত গোটেইবিলাক তেওঁ দৰ্শন হ'ল মাৰ্কন্দৈমণিৰ দৰ্শন হৈ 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 তেওঁ তাতে আছে থাকি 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 বহুত কল্প এনেকুৱাকৈ তাতেও গুচি গ'ল যে তেওঁ চিন্তা কৰিছে মনতে আৰে মোৰ লগত কি হৈ আছে যে বাহিৰত দেখা পালোঁ সেই বাচ্ছাটোৰ নাকৰ ভিতৰে আহিলোঁ নাকৰ ভিতৰে আহি এতিয়া আকৌ ইয়াতো মই এই প্ৰলয় দেখা পাওঁ যে মোক কি কৰিব খুজিছে হে প্ৰভু বচোৱা বচোৱা এই বুলি পেলাই কি কৰিলে মাৰকন্দই মণিয়ে খুব উচ্চ স্বৰত প্ৰভুক প্ৰাৰ্থনা কৰিছে প্ৰভু বচোৱা বচোৱা এই বুলি পেলাই প্ৰভুক প্ৰাৰ্থনা কৰিলে তেতিয়া তাৰমানে সদটো আহিল আৰু এতিয়া অকণমান সময় পিছতে দেখা পায় মাৰ্কণ্ডই মণিয়ে এই বহা যি ঠাই আছিল তাতে বহি আছে ইফালে কোনো ধৰণৰ পানীও নাই কোনো ঘৰিয়ালো নাই একো নাই বহা ঠাইতে বহি আছে এই হ'ল মায়া এই হ'ল প্ৰলয় এইবিলাক হ'ল যিমানবিলাক দেখি আছোঁ চব হ'ল মায়া সেইকাৰণে প্ৰভু অকল মই এই উদাহৰণ দুটাৰ পৰা এইটোকে মই বুজাব বিচাৰিছোঁ যে মায়াৰ মাজত আমি এনেকুৱাকৈ ডুব গৈ আছোঁ ইমান মায়াৰ মাজত ডুব গৈ আছোঁ যে এই মায়াৰ পৰা আমি সাৰিবকৈ নোৱাৰোঁ মায়াৰ পৰা আমাৰ সৰাৰ এটাই মাত্ৰ উপায় আছে হ'ল কৃষ্ণ কথা শ্ৰৱণ কীৰ্তন কৃষ্ণ কথা শ্ৰৱণ কীৰ্তন ব্যতিৰেকে কিন্তু আমি এইবিলাকৰ পৰা মুক্ত হ'ব নোৱাৰোঁ বাৰু কৃষ্ণ আমি অকণমান পাঠৰ পিনে আগবাঢ়িছোঁ কৃষ্ণ দিন ভৈলে ধনৰ কুটুম বৰচীতা কৰে অ নিৰ্দা আলাপনেম অ ৰাতি হিচা বিষয়ক মাত্ৰ অ কৰে অভি সিহেতু নেদেখে নৰে অ' আপোন এতিয়া মানুহে নিজৰ মৃত্যুটো কিয় নেদেখেটাকে কৈছে মানুহে বেলেগৰ মৃত্যু দেখি ভাল পায় বোলে এওঁ মৃত্যু হৈছে এওঁ মৰিল অমুকা মৰিল তমুকা মৰিল আমুকি মৰিল টমুকি মৰিল এইটো মৃত্যুহে দেখা পায় কিন্তু ময়ো যে মৰিম এই মৃত্যুটো কিন্তু দেখা নাপায় কোনোবা এজন যদি মৰি ভয় লাগে টাউনৰ ফালে ৰাম নাম সত্যহে বুলি প্ৰচেচন কৰে কেৱল ৰাম নাম চত্য সেইদিনা তুমি বুজি পালা ৰাম নাম চত্য বুলি পেলাই মৰা মানুহজনক শুনালে তোক নুশুনে আৰু মৰা মানুহজনক শুনালে জানো শুনিব সেইদিনা বুজি পায় ৰাম নাম সত্য বুলি পেলাই তাৰ পৰা অহাৰ লগে লগে ৰাম নাম সত্য নে সত্য তেওঁ নিজেই পাহৰি যায় কোৱাজনেই পাহৰি যায় গতিকে সেইকাৰণে এই যে ৰাম নাম সত্য বাকীবিলাক যে অসত্য এই বস্তুটো আমি জানো জানিও কৰিবৰ কাৰণে টান পাওঁ তাকে কৈছে হৰি বিমুখৰ হৈ ব্যৰ্থই আয়ুপাত যিসকল হৰি বিমুখী লোক আছে হৰিক যিয়ে ভজনা নকৰে তেওঁলোকৰ আয়োগবিলাক কি হৈ যায় ব্যৰ্থতে নাগ হৈ যায় বৃদ্ধা হৈ যায় বুলি কৈছে আয়ুসখিনি এনেই লৈ থাকিলে এইখিনি আয়ুস লৈ তেওঁৰ কাম নহ'ব এনেই আয়ুস লৈ আছে আমি যিখিনি আয়ুস লৈ আছোঁ এতিয়া একেইটো আয়ুস লৈ আছে গাহৰি আমি যিবিলাক সুখক সুখ বুলি ভাবি থাকোঁ এই গাহৰিটো আৰু গাহৰিজনীৰ লগত সেই সুখকেই কৰি আছে সেইকাৰণে নামঘোষাত আমাক গালি পাৰি গৈছে এই বিষয়সম্বন্ধ সুখ সমস্তজনী টেপাই অঁ হৰি সেৱা একোঠানে নাই হৰিৰ সেৱাৰ যোগ্য কেৱল মনুষ্যত ন অঁ জানি ফুৰা হৰি গায় বিষয় সম্বন্ধীয় সুখবিলাক তুমি সমস্ত যোনীতে পাবা আমি এনেকুৱাকৈ বহুত লাখ কোটি যোন ভ্ৰমণ কৰি আহিছোঁ বিষয় সুখ লৈ পেলাই গাহৰিটোও তেনেকুৱাকৈ সুখ লৈ আছে চৰাই চিৰিকটিয়ে সুখ লৈ আছে কিন্তু মানুহ হৈ পেলাই যদি আমি বিষয় সুখ লৈ থাকোঁ ইয়াতকৈ দুৰ্ভাগ্য কি থাকিব পাৰে গতিকে সেইকাৰণে বিষয় সম্বন্ধীয় হওক সমস্ত জনিত পাই হৰি সেৱা একো থানে নাই হৰি সেৱা হওক একো থানত আৰু তেনেকুৱাকৈ নাই শৰীৰ সেৱাৰ যোগ্য কেৱল মনুষ্যজনো একমাত্ৰ মানুহৰ শৰীৰেহে কি কৰিব পাৰে খৰিৰ সেৱা কৰিব পাৰে মানুহৰ শৰীৰ ব্যতিৰেকে হৰিৰ সেৱা আৰু কোনোৱে কৰিব নোৱাৰে সেইকাৰণে জানি ফুৰা হৰি গুণ গাই এই হৰি গুণ গোৱাত কি নকৰিবা লাজ নকৰিবা কাচ নকৰিবা হৰি গুণ গোৱাত কি নকৰিবা কোনো ধৰণৰ ভয় শংকা নাৰাখিবা মুক্ত মানে হৰিনাম লৈ ফুৰা কিন্তু আমাৰ এতিয়া কি হৰিনাম ল'বৰ কাৰণে টান পায় নামঘৰৰ মুখেদি আহি কৃষ্ণ বুলি ক'বৰ কাৰণে টান পায় এনেকৈ আকৌ ঘূৰি চায় কৃষ্ণ বুলি এনেকৈ কৈ পেলাই আকৌ কোনোবাই দেখায়ে পাইছে নেকি বুলি ঘূৰি যায় কোনোবাই দেখাই পালে নেকি কৃষ্ণ বুলি কোৱাটো কোনোবাই লাজে দিব নেকি বুলি পেলাই পিছফালৰ দেখি ঘূৰি চায় কিন্তু কৃষ্ণ বুলি ক'বৰ কাৰণে টান পায় কিন্তু বেয়া কথা এতিয়া ক'ব লাগে কোনোবা ভাল মানুহেই বহিডাকক কোনোবাই বহিডাকক ডাইৰেক্ট কৈ দিব কিন্তু কৃষ্ণ বুলি ক'বৰ কাৰণে টান পায় এই হ'ল কলি যুগ এই হ'ল কলি যুগ আৰু যিসকল মানুহে এনেদৰে আয়ুস লৈ আছে এই আয়ুসখিনি থকাই নথকাই সমান ব্যৰ্থতে আয়ুস লৈ আছে তাকে কৈছে গীতাৰ তৃতীয় স্কন্ধত কৈছে জীৱন্ততে আত্মঘাতী কৰা বুলি কৈছে আত্মঘাতী মানে আত্মঘাতী বুলি ক'লে বহুতে বুজি নাপায় ছুইচাইড বুলি ক'লে বুজি পায় জীৱন্ততে ছুইচাইড কৰাৰ দৰে হয় যদি কোনোবাই কৃষ্ণ নাম নলয় দিনক হ'লে ধন কুটুম্বৰৰ চিন্তা কৰে নিৰ্দাস্তে অলপ ৰাতি আয়ো ঘৰে এতিয়া দিন হোৱাৰ লগে লগে মানুহবিলাকৰ কেৱল ক'ত পায় টকা পইচা এইবিলাকতে ব্যস্ত ক'ত পায় টকা পইচা ধন সম্পত্তি এইবিলাকত দিনটো ব্যস্ত আহিবৰ কাৰণে সময় নাই কৃষ্ণ কথা শুনাৰ কাৰণে সময় নাই কিন্তু এতিয়া যদি আকৌ বেমাৰ হয় হস্পিটেলত দৰকাৰ হ'লে দিনে ৰাতিয়ে ৰখি থাকক তাতে হস্পিটেলত দৰকাৰ হ'লে দিনে ৰাতিয়ে তাতে ৰখি থাকিব ফিজ দি পেলাই ৰখি থাকিব দৰকাৰ হ'লে মাটি বেছি হ'লেও তেওঁ চিকিৎসা কৰি তাতে ৰখি থাকিব কিন্তু কৃষ্ণ নাম ল'বৰ কাৰণে টান পায় আৰে যি কৃষ্ণ নাম ল'লে তোমাৰ দেহাৰ বেমাৰ আজাৰৰ পৰা যথেষ্ট পৰিত্ৰাণ পাবা যি কৃষ্ণ নাম ল'লে তুমি কি পাবা এই পঞ্চভৌতিক শৰীৰৰ পৰা কি পাবা তুমি কিছু হলেও পৰিত্ৰাণ পাবা তিনি কোৰা জু জুই আছে ইয়াতে আধি ভৌতিক তাপ আধি দৈৱিক তাপ আধ্যাত্মিক নামৰ তিনি কোৰা তাপে আমাৰ প্ৰতিবাদীকে পুৰি আছে এই তিনি কোৰা তাপৰ পৰাও কি পাবা পৰিত্ৰাণ পাবা যদি কৃষ্ণ নাম লোৱা তাকে নকৰিবলৈ তোমাৰ ভাগৱত শুনিবৰ কাৰণে সময় নাই কৃষ্ণ কথা শুনাৰ কাৰণে সময় নাই কিন্তু এতিয়া বেমাৰ হ'লে কিন্তু তোমাৰ সময়টো ওলাব ৰাতি ৰাতি ৰাতিটো হস্পিটেলত থকাৰ কাৰণে তোমাৰ সময় ওলাব মিছা বিষয়ক মাত্ৰ কৰে অভিলাষ সি এইটো নেদেখে নৰে আপোন অবিনাশ যে মিছা অভিলাষবিলাক কৰি থকাৰ কাৰণত মানুহে নিজৰো যে বিনাশ আছে এইটো বুজি নাপায় যেনেকুৱাকৈ যে খাচাত যে মুৰ্গীবিলাক থাকে এই মুৰ্গীবিলাক এটা এটাকে উলিয়াই আনি থাকে কিন্তু সিহঁতে আধাৰ পানী খায়েই থাকে তাৰমানে বুজিয়েই নাপায় সিহঁতে যে অকণমান পিছত যে মৰিব লাগিব সেইটো বুজিয়ে নাপায় এই আমিও তেনেকুৱা আমাৰ মাজৰ পৰাতো এজন এজন কালে নিয়ে আছে কিন্তু আমাৰ তথাপি চেতনা নাই তাকে আমাক এই কথাখিনি সঁৱৰাই দিছে হেৰাম হেনজানি জাৰ ইচ্ছা মুখ্য কথা পৰীক্ষিত তেৱে শুনি উ কৃষ্ণ কথা দিবে চিত্ৰ কৃষ্ণগুণ নাম কীৰ্তন কৃষ্ণৰেখে পাদ পদ্ম স্মৰি বেমন নাৰায়ণ স্মৰণে খে পৰম মংগল ঐহিমানে জীৱনৰ জন্ম ৰ সাফল্য অন্তকালে হৰিস্মৰে যিটো ভাগ্য অন্ত তাহাৰ মহীমা কঢ়ি কোনে পাৱে অন্ত গতিকে হেন জানি যাৰ যি ইচ্ছা মুখ্যক সৰ্বথা পৰীক্ষিত টেবে শুনিও কৃষ্ণ কথা হেম জানে যাৰ নেকি মুক্তি বিচাৰে যিয়ে নেকি মুখ্য বাঞ্ছা কৰে এই শৰীৰটোৰ পৰা যাতে প্ৰভু আৰু বাৰে বাৰে এতিয়া জনম মৰণৰ ফানখনত আহি থাকিব লগা নহয় যদিও একান্ত ভকতে মুক্তিকো বা নকৰে মুক্তি কিন্তু ভকতে বাঞ্ছা নকৰে কিন্তু আমাৰ আজিৰ ভকত কি একো ভূত আনি পেলাই কি বাঞ্ছা কৰে প্ৰভু মোক চাকৰি দিয়ক ধনং দেহি বিদ্বাং দেহী পুত্ৰং দেহী ভাৰ্যাং দেহী সব বিচাৰি থাকে বোলে মোক এইটো দিয়া সেইটো দিয়া একোৱা বুট আনি আধা কেজি বুট আনি এহেজাৰ টকা এটা দি পেলাই প্ৰভু মোক এইটো দিয়ক সেইটো দিয়ক কেৱল দিয়ক আৰু দিয়ক নাই আৰু নাই নাইটোৰ গোটেই ধৰি থাকে বোলে কেৱল নাই আৰু নাই কি আছে এইবিলাক বিষয়ত কোনো ধৰণৰ কথা নাই গতিকে সেইকাৰণে যিয়ে নেকি এই বস্তুবিলাকৰ প্ৰতি যাৰ নেকি মানে ইচ্ছা আছে মুখ্য যাৰ নেকি ইচ্ছা আছে মুক্তি পাবৰ কাৰণে যদিও মুক্তি বাঞ্ছা নকৰে কিন্তু মুক্তি ল'বৰ কাৰণে যাৰ ইচ্ছা আছে সেই কৃষ্ণৰ কথা শুনিব দিছে পৰীক্ষিতৰ যি নেকি শোক পৰীক্ষিত সম্বাদ এইবিলাক আমাক কি কৰিব দিছে শ্ৰৱণ কৰিব দিছে গতিকে আমি ভকত ভকত হ'ব লাগিলে ভ শব্দে ভৱ বিমোচন ক শব্দে কৃষ্ণত ভকতি ত শব্দে তৰণৰ উপায় শৰণ আমি এনেকুৱা ভকত হ'ব লাগিব কিন্তু আজিকালি এক্সাম এনেকুৱা ভকতো দেখা পোৱা যায় থ মানে ভোজ খোৱা ক মানে কত কি আছে বিচাৰি ফুৰা আৰু ত মানে তালি টোপোলা বান্ধা এনেকুৱা ভকত জাতো দেখা পোৱা যায় তাৰমানে কি খাব পালেহে যায় খাব নাপালে আৰু তেওঁ নাযায় সেইখন অনুষ্ঠানত গতিকে সেইকাৰণে তেনেকুৱা যদি তালি টোপোলা বান্ধা ভকত জাত হোৱা যায় তেতিয়া কিন্তু নহ'ব ভ শব্দে ভৱ বিমোচন ভৱ সংসাৰখনৰ পৰা কেনেকৈ আমি মুক্ত হ'ব পাৰোঁ ক শব্দে কৃষ্ণত ভকতি কেৱল কৃষ্ণতে যাতে ভকতি কৰিব পাৰোঁ কৃষ্ণকে যাতে স্বামী হিচাপত লৈ আমি যাতে কি কৰিব পাৰোঁ আমি শৰণ ভজন লৈ চলিব পাৰোঁ ক শব্দে তৰণৰ উপায় শৰণ আমি শৰণ ল'বই লাগিব প্ৰভু অকল ইয়াতে যিসকল শৰণ লোৱা আছে আপোনালোকৰ চিচনত প্ৰণিপাত জনাইছোঁ আৰু যিসকলে শৰণ লোৱা নাই তেওঁলোকৰ চিচনতটো সেৱা জনাইছোঁ আপোনালোকে এজন উপযুক্ত গুৰু ধৰি শৰণ ভাগ লৈ ল'ব কিন্তু মই এইখিনিও কৈ থৈ যাওঁ শৰণ লৈ পেলাই আমাৰ এনেকুৱা নহয় যে এই যে বৃহৎ আনন্দ বজাৰ এৰিয়া আপোনালোকৰ তাৰিটো কি আছিলে আঠখলা সাতখলা এই যে সাতখলা তাৰিৰ এই যাতে বস্তুটো ভাগ ভাগ হ'ব লগা নহয় এতিয়া আজিকালি শৰণ লৈ মানুহে এনেকুৱা হৈ গ'ল মানে ভাগ ভাগ এখন গাঁৱত তিনি চাৰিটা নামঘৰ আমাৰ যাতে তেনেকুৱা ভাগ ভাগ হ'ব লগা নহয় শৰণ ল'ব লাগে মোৰ উপদেশী গুৰু ৰিজু পাঠক প্ৰভুইশ্বৰে এই কথা মানে তেওঁ খোলাখুলিকে কয় কৈ আছে এই কথাখিনি যে যাতে আমি শৰণ লৈ কি কৰিব নালাগে আমি ভাগ ভাগ হ'ব লগা নহয় এতিয়া মানুহে শংকৰদেৱৰ ধৰ্মত শৰণ ল'বৰ কাৰণে ভয় খোৱা হৈ গৈছে ইচ মই শৰণ ল'লে জানো ইহঁতৰ ঘৰত যাব নোৱাৰিম এই কলপুলি দুটাৰ তলেৰে পাৰ হৈ গ'লে বোলে মোৰ ভক্তিটো ব্যবিচাৰ হৈ যাব মহাপুৰুষ গুৰুজনাই এনেকুৱা ইমান তৰল ভক্তি কিন্তু কৰি থৈ যোৱা নাই তৰল ভক্তি দি থৈ যোৱা নাই যে একে যোৱাৰ লগে লগে ভক্তিটো বেবিচাৰ হৈ যাব মই যোৱাৰ লগে লগে চব শেষ হাৰোঁ এনেকুৱা নহয় যে ভক্তিটো কি বস্তু আমি কি কৰিব লাগে ইয়াতে শৰণ লৈ আমি যাতে প্ৰতিপটোকে কি কৰিব পাৰোঁ এগ হৈ চলিব পাৰোঁ প্ৰতি বকে কি কৰিব লাগিব এগ হৈ চলিব লাগিব আমি শৰণ লৈ পেলাই যদি আমি ভাগ ভাগ হৈ যাওঁ আমি যদি চবে ভাগে ভাগে ভক্তি কৰিব ধৰোঁ তেতিয়া কিন্তু নহয় আমি সকলো একেখন গাঁৱতে থাকিব লাগিব একেলগে থাকিব লাগিব আদৰ্শ বেলেগ হ'ব বেলেগ বেলেগ হ'ব পাৰে কিন্তু সেইবুলি আমি যদি ইটো ভকতে সিটো ভকতক চোৱা চোৱেই নাই তেনেও নহয় আজি আমাৰ বহুত দেখা পোৱা যায় এনেকুৱা যে এজন ভকতে আন এজন ভকতক নাচায় ভকতে ভকতক নিন্দা কৰি ফুৰে এনেকুৱা যাতে নহওক কাৰণ ভকতে কোনটো কোনটো ধৰ্মত শৰণ ল'লে আপুনি ঈশ্বৰক পাব এইবুলি পেলাই কিন্তু ইয়াতে দি থৈ যোৱা নাই বোলে আপুনি অমুকটো পন্থত গ'লেহে ঈশ্বৰক পাব তেনেকুৱা নহয় যে ভক্তিটো এটাই কৈছে যে আপুনি এশৰণ হ'ব লাগিব এক শৰণ মাৰ্গত আহিব লাগিব আপুনি যদি আজি এটা পূজা কালি এটা পূজা কৰে নহ'ব যেনেকুৱাকৈ সধবা নাৰীয়ে এগৰাকী স্বামীকেই ভজনা কৰে তেওঁৰ স্বামী হিচাপে এগৰাকীকেই মান্যতা কৰে কোনোবা যদি গৈছে তেওঁক চাহ দিব পাৰিব ভাত দিব পাৰিব গা ধুব খুজিছে কাপোৰ দিব পাৰিব কিন্তু তেওঁক পতি বুলিবলৈ চাব নোৱাৰে অতি দৃষ্টিভংগীৰে চাব নোৱাৰে চালেই তেওঁক সমাজে কলংকিত বুলি ক'ব ঠিক তেনেকুৱাকৈ ভকতে এজন ঈশ্বৰৰ বাহিৰে বেলেগৰ তাত এনেকুৱাকৈ ভজনা নকৰে এইটো কিন্তু ঠিক কিন্তু সেই বুলি মই আকৌ এইটো কোৱা নাই যে আপুনি এজনক ভজনা কৰি বাকীকেইজনক গালি পাৰক এইটো কিন্তু মহাপুৰুষে কৈ থৈ যোৱা নাই দেই এইটো আমাৰ বহুতে কিন্তু ভুল কৰি থাকে যে আমি যে কৃষ্ণ ভজিলোঁ সেই বুলি যে বাকীবিলাকক গালি পাৰিম বাকীবিলাকৰ বিলাক হোৱা নাই মূৰটোহে হৈছে ময়ে শুদ্ধ বাকীবিলাকৰ অশুদ্ধ এই বুলি পেলাই কেতিয়াও নাচাব ময়ে শুদ্ধ বাকীবিলাক অশুদ্ধ এই বুলিও কিন্তু কেতিয়াও নাচাব আমাক এটা কথাই শিকাইছে গুৰুদেৱে যে প্ৰত্যেকৰ ভিতৰতে আমি কি কৰিব লাগে ঈশ্বৰ বুদ্ধিৰে চাব লাগে ভকতৰ বাছনি কৰিব নালাগে মই আৰম্ভণিতে সেইকাৰণে এই কথাটো ৰাখিছোঁ যে যাতে আমি দেখাজনৰ ভিতৰতে বিষ্ণু বুদ্ধিৰে চাব পাৰোঁ দেখাজনৰ ভিতৰতে যাতে কৃষ্ণ বুলি চাব পাৰোঁ আমি বোলে এওঁ অমুক ভকত এ এওঁক কিনো কৃষ্ণ বুলি দিম এওঁক কৃষ্ণ বুলি নিদিওঁ দে এনেকুৱা যদি ভাৱ হয় তাৰমানে তুমি দেখাজনকেই ভিন্নতা কইলা নেদেখাজনক আৰু কি সন্মান কৰিবা তুমি গতিকে তেনেকুৱা নহয় এক শৰণটো কোনে কেনেকুৱাকৈ বৰ্তাই ৰাখিব পাৰে এইটো তেওঁহে জানে এক শৰণ কোনে কেনেকুৱাকৈ বৰ্তাই ৰাখিব পাৰে তেওঁহে জানে কোনো আইনে সংবিধানে তেওঁক বৰ্তাই ৰাখিব নোৱাৰে তেনেকুৱাকৈ গতিকে সেইকাৰণে আমি এক হৰণ হ'ব লাগে কিন্তু হয় মই এইটোকে আমি প্ৰাৰ্থনা কৰোঁ যাতে আমি ভাগ ভাগ হৈ যাব লগা নহয় এনেকুৱা বহুত আছে আজিকালি ওলাইছে মই নাম ধৰি নকওঁ এইখন আসনৰ পৰা আপোনালোকে চাব যাতে আমি ভাগ ভাগ হ'ব লগা নহয় ইচি ইচ নাপায় নাপায় নাযাবি নাযাবি এই নুচুবি নুচুবি এওঁ চুলে একদম গ'ল আৰু তাৰ কাৰণে মানুহে শৰণ লব ভয় গাইছে গতিকে এই বুলি যাতে কোনেও নাভাবে বা তেনেকুৱাকৈ যাতে কোনেও ভিন্ন ভাগে ভাগে যাতে ভক্তি নকৰে আৰু আমাৰ এই সুযোগবিলাক লৈ আজি বিদেশৰ পৰা আমদানিকৃত বহিৰাগত ধৰ্মবিলাকে ইয়াতে খোপনি পিটি লৈছে আপোনালোকে জানে এই কথাটো যে এই যে আপোনালোকে সকলোৱে জানে এই কথাটো যে বিদেশী আমদানিকৃত বহিৰাগত কিছুমান যিবিলাক বস্তু আমাৰ ভাৰতৰ সংস্কৃতিৰ লগত নিমিলে এই ভাৰতৰ সংস্কৃতিৰ লগত কোনো ধৰণৰ মাটি পানীৰ লগত নিমিলা কিছুমান অপ সংস্কৃতিয়ে গ্ৰাস কৰি উঠিছে পুলিয়ে পোখাই গ্ৰাস কৰি উঠিছে ঘৰ ঘৰ গৈ প্ৰচাৰ কৰিছে মই নামকাৰী নকওঁ এইখন আসনৰ পৰা আপোনালোকে বুজি পালে পাব এনেকুৱাকৈ গ্ৰাস কৰি উঠিছে ঘৰ ঘৰ গৈ প্ৰচাৰ কৰিছে যিবিলাক নেকি আমাৰ ভাৰতৰ সনাতন ধৰ্মৰ লগত কোনো ধৰণৰ তেওঁলোকৰ লিংক নাই গতিকে সেইকাৰণে এইবিলাক সুবিধাটো কোনে দিছোঁ আমিয়েই দি আছোঁ আমাৰ দুৰ্বলতাৰ সুযোগটো তেওঁলোকে লৈছে আৰু এই যাতে দুৰ্বলতাৰ সুযোগটো যাতে আমি কোনোবা বহিৰাগতক যাতে আমি দিব লগা নহয় কিন্তু যদি আমি এই সুযোগবিলাক দি থাকোঁ এদিন সেই বহিৰাগতই কি কৰিব আমাৰ এই আপোন ভাই কুটুম্ববিলাকক ল'ব লৈ সেইবিলাকক লৈ মানে সেইবিলাকৰ দ্বাৰাই আমাকে আঘাত কৰাই দিব গতিকে সেইদিনা কিন্তু ৰক্ষা পোৱাটো টান হ'ব কৃষ্ণ গতিকে সেইকাৰণে কৈছে যে সেইটো নেদেখে নৰে আপোনাৰ বিনাশ হে ৰা ম অন্তকালে হৰি স্মৰে যিটো ভাগ্যৱন্ত তাহাৰ মহিমা পহি কোনে পায়ন্ত এতিয়া অন্তকাল বুলি কওঁতে শেষকালত যিয়ে নেকি হৰিক স্মৰণ কৰিব পাৰে বুলি কৈছে যে অন্তকালে হৰি স্মৰে যিটো ভাগ্যৱন্ত যে মৃত্যুৰ সময়ত যিয়ে নেকি হৰিক স্মৰণ কৰিব পাৰে কিন্তু আমাৰ কি জানে এতিয়া অন্তকালত হৰিক স্মৰণ কৰিবই নিদিয়ে আমাৰ এই বুকুৰ কুটুমবিলাক আহি পেলাই মৰিবৰ টাইমত আহি পেলাই কি কয় হে আই মোক চিনি পাইছা মই কোন হয় মই অমুকি যদি বুঢ়াগৰাকী মৰিব খোজে হে পিতা মোক চিনি পাইছা মই কোন হয় মই অমুকি মই অমুকা চিনি পোৱা নাই এই বুলি পেলাই কি কৰে চিনাকি দি ফুৰে চিনাকি আগতে চিনাকি দিয়া হ'ল আইতা মৰাৰ সময়খিনিতো সুখ নিদিয়ে তাকে কৈছে যে অন্তকালৰ কথাখিনি মই ক'ব গৈছোঁ কিহে নিদিয়ে এইবিলাক আমাৰ এনেকুৱা মানে আমাৰ এই পুত্ৰ পৰিবাৰ এইবিলাকেই আমাক সেইবিলাক কৰিব এইবিলাকটো বিষয়ে মৰিব ওলোৱা মানুহজনকো ভালকৈ মৰিব নিদিয়ে ভালকৈ মৰিব নিদিয়ে আহি পেলাই তেতিয়া কি কৰি দিব যিটো সময়ত স্মৰণ কৰিব লাগিছিল ঈশ্বৰক তেতিয়া মনত পেলাই দিব লাগিছিল হে আই তুমি চব বাদ দিয়া কৃষ্ণ বুলি কোৱা হে পিতা তুমি কৃষ্ণ বুলি কোৱা যে তুমিয়েই পৰম ব্ৰহ্ম তোমাৰ ভিতৰতে ব্ৰহ্মশক্তি আছে তুমি জাগ্ৰত কৰা কৃষ্ণ বুলি কোৱা ৰাম বুলি কোৱা তেওঁ যদি ৰাম বুলি উচ্চাৰণ কৰিব নোৱাৰে তেওঁৰ দেহাটো লস্পৰ্শ কৰি ক'ব লাগে যে কৃষ্ণ প্ৰভু এওঁ যাতে অকণমান গতি পায় কৃষ্ণ নাম স্মৰণ কৰিব লাগে ৰাম নাম স্মৰণ কৰিব লাগে কিন্তু তাকে নকৰি কি বুলি স্মৰণ কৰাই দি থাকে মোক চিনি পাইছা মই কোনো নহয় তোমাক চিনি পাই কি হ'ব মৰাৰ সময়ত মৰাৰ সময়ত ঈশ্বৰকহে চিনি পাব লাগে হে আকৌ আহি আহি থাকি থাকি কি কৰে এই যিটো সময়ত খাব নোৱাৰে একদম নাকেদি তেতিয়া আৰু উশাহ দিশা ল'ব নোৱাৰে মুখেদি কিবাকৈ কৰি পেলাই উশাহটো লৈ আছে মুখেদি নাকেদি ল'ব নোৱাৰে এতিয়া মুখেদি উশাহ লৈ থকাৰ সময়ত কি কৰে তাতে আহি পেলাই গোটেই এই মিঠা মিঠা বস্তুবিলাক যাতে লাগি ধৰে গলটোত তেনেকুৱাকৈ একে মূৰ পৰা এই মিঠা বস্তুৰ পৰা এইবিলাক চেনীৰ পৰা পটকিৰ পৰাই গোটেইবিলাক দি দিয়ে পানীৰ পৰা গোটেইবিলাক এতিয়া ডিঙিটোতো বাজি ধৰি ঘৰ ঘোৰাই ঘৰ ঘূৰাই থাকি থাকি গুচি গ'ল এতিয়া তাকে আহি পেলাই আকৌ আমাৰ আগত কি বুলি কয় হে আই এই বৰ ভাগ্য হৈ মোলৈ ৰৈ আছিলে তেওঁ বুলি কয় মোলৈ ৰৈ আছিলে তেওঁ ময়ো ঠিক পানী দিছোঁ আমাৰ পিতাও মৰিলে বুলি কয় মোৰ ইমান মোলৈ ৰখি আছিল বুলি কয় আচলতে তোমালৈ ৰখা নাই আগতে উশাহটো লৈয়ে আছিলে তুমি বলত পানীখিনি দিলা সোপালৈকেহে মৰি গ'ল তেওঁ হা তুমি গলত পানীখিনি দিলা দিয়াৰ লগে লগে তাতে মিস্তি মিঠাইবিলাক আছে মিঠাইবিলাকে থাকি থাকি এই গলটো দি কিবাকৈ উশাহ নিশাহ লৈ আছে তাতে খোপা লাগি মৰি গ'ল তাকে এইফালে আনৰ আগত জ গাই ফুৰে আমাৰ ফালে জ গাই ফুৰা বুলি কয় আৰু মানে গৌৰৱ কৰি ফুৰে নিজকে বোলে হেৰি এই মোলে মোৰ বৰ ভাগ্য পিতাই মোলেই ৰখি আছিল মোৰ পানী দুপিলে গতিকে এইটো যে আমি যাতে মৰাৰ সময়ত যিসকল মৰিব ওলায় তেওঁলোকক যাতে ভালকৈ মৰিব দিওঁ কাৰণ এই যে এই বিষয়বিলাকেই কিন্তু আমাক মৰিব নিদিয়ে ভালকৈ সেইকাৰণে আমাৰ সেইবিলাকক বুজাই থৈ যাব লগা লাগে যে মই মৰিব ওলোৱাৰ সময়ত কিন্তু এইবিলাক একো নক'বি দেই একো নিদিবি সেইখিনি সময়ত তাকে চ'লৰ পৰা কিবা পৰা কি খাবি তই কিন্তু জীয়াই থাকোঁতেই তুমি নোখোৱালা জীয়াই থাকোঁতেই তুমি এটা মিঠাই নোখোৱালা বজাৰত লগ পাই জীয়াই থাকোঁতেই তুমি একাপ চাহ খুৱাব নোৱাৰিলা আৰু মৰাৰ পিছত তুমি গামোচাৰ উপৰি গামোচা দি আছা তুমি মিঠাই দি আছা হে এনেকুৱা নহয় জীয়াই থাকোঁতে কি কৰিব লাগে জীয়াই থাকোঁতে আমি সেইবিলাক দিব লাগে মৰাৰ পিছত নহয় গতিকে সেইকাৰণে কৈছে অন্তকালত যিয়ে নেকি হৰিক স্মৰণ কৰিব পাৰে যি লোকে মৰাৰ সময়ত হৰিক স্মৰণ কৰি মৰিব পাৰে তেওঁ অনন্ত গতি পায় এবাৰ তেনেকুৱাকৈ এজন মানুহে কি হ'ল তেওঁ মৰিল মৰাৰ সময়ত ৰামনাম নলয় এতিয়া ৰামনাম একবাৰে মাত্ৰ লৈছে জীৱনত তেওঁ গোটেইবিলাক বেয়া কাম কৰি ফুৰিছে এতিয়া ৰামনাম লৈ উঠি এতিয়া যম ৰাজাক কৈছে যে হে যমৰাজা এতিয়া মই যে একবাৰ ৰামনাম ল'লোঁ এতিয়া মই এই ৰামনামটো একবাৰ লোৱাৰ কি ফল আছে সেইটো কওক তেতিয়া বহুত দিন আগতে সুধিছে এতিয়া যমে তাৰমানে সেইটো বিচাৰ পৰাই হোৱা নাছিল তাৰমানে এতিয়া কি বা হয় এতিয়া একবাৰ নাম ল'লে এতিয়া জমে গৈ চিধা পালেগৈ ব্ৰহ্মলোক মই নাই এই কথাটো মই নাজানিম আৰু ফোন কৰা কৰি এইটো ছিষ্টেম নাই ডাইৰেক্ট ব্ৰহ্মাৰ ওচৰত গ'ল এতিয়া ব্ৰহ্মাক যাবলৈ ক'লে হে ব্ৰহ্মদেউ এই পাপী এইজন মানুহ পাপী আছিলে জীৱনত মাত্ৰ একবাৰ ৰামনাম লৈছে এতিয়া একবাৰ ৰামনাম ল'লে কি হয় এইটো মোক কওক নহয় নহয় অজামিলৰ কথাটোওতো বেলেগ সেইটোও বাৰু কথা কিন্তু এই বেলেগ এজন এজন মানুহ এইটো যমৰাজাৰ কথা তেতিয়া এতিয়া কি হয় এইটো কোৱা এতিয়া ব্ৰহ্মাই কয় বোলে এইটোতো মই নাজানিম কাৰণ ৰামনাম মোৰ নহয় জচোন বাৰু আমি শিৱকে সুধি চাওঁ গ'ল কৈলাশত গৈ শিৱক সুধিলে বোলে হেৰি হে প্ৰভু দেৱাদি দেৱ মহাদেও এতিয়া এইজন ব্যক্তিয়ে জীৱনত একবাৰ একবাৰে মাত্ৰ ৰাম বুলি কৈছে বাকী চব পাপ কাম কৰি ফুৰিছে তে এওঁ মোক সুধিছে এতিয়া মই উত্তৰটো দিব পৰা নাই এতিয়া মই কি বুলি ক'ম এতিয়া শিৱ বিবোৰত পৰি গ'ল যাৰ নাম তেওঁহে জানিব য' আমি তেওঁৰ ওচৰতে যাওঁ এই বুলি গ'ল বৈকুণ্ঠত গ'ল পাপীটোকো লৈ গৈছে বৈকুণ্ঠত তেওঁ লৈ যায় এতিয়া ভগৱানক সুধিছে বোলে হেৰি প্ৰভু এই পাপীজনে তেওঁক এই গেটৰ মুখতে থৈ আহিছে কাৰণ তেওঁ আচল জেগালৈ লৈ যোৱা নাই এই পাপী এজন থৈ আহিছোঁ তাতে তেওঁ একবাৰ নাম ল'লে ৰাম নাম ল'লে তেওঁ একবাৰ ৰামনাম ল'লে কি হয় এইটো মানে জানিব বিচাৰিছিলে আৰু তেওঁ এতিয়া আমি উত্তৰটো দিব পৰা নাই তেতিয়া ভগৱন্ত পুৰুষে কৈছে হাঁহি মাৰিবলৈ কি হয় জানা একবাৰ ৰামনাম ল'লে এই যমৰে ব্ৰহ্মাৰে শিৱৰে কান্ধত উঠি আহি বৈকুণ্ঠ পাব পাৰে একবাৰ ৰাম নাম ল'লে গতিকে একবাৰ নাম লোৱাৰ মাহ্ব কিমান সেইটোকে বুজিছোৱা মৰাৰ সময়ত যিয়ে নেকি একবাৰ ৰাম নাম ল'ব পাৰে এতিয়া তেওঁ নাই এতিয়া তাতে চতুৰভোজ হৈ থাকিল তেতিয়া আৰু তেওঁক নাপোৱা কাৰণ তেওঁক যিহেতু তুমি তোমালোকে বৈকুণ্ঠ লোকত লৈ আহিলা কাৰণ বৈকুণ্ঠ লোকত দুখন হাতৰ মানুহ নাথাকে ইয়াতে আহাৰ লগে লগে চাৰি ভুজীয়া হৈ যায় চতুৰ্ভোজ হৈ যায় গতিকে সেইকাৰণে কি হ'ল যে সেইজন মানুহে এতিয়া এটা দিব্য ৰূপ পালে গতি হ'ল এতিয়া তোমালোকে যাই থাকিব পাৰা সেইকাৰণে যে একবাৰ নাম ল'লে জীৱনৰ পৰম গতি হয় সেইকাৰণে প্ৰতিমা বৰুৱা পাণ্ডে কি বুলি কৈছে অ' একবাৰ হৰিবলি মণি ৰহনাম মানৱ দেহেৰে গৈৰৱ কৈৰণা একবাৰ হৰিবলি মণি ৰহনাম মানব দেহের গৈরব না ও মানব দেহাম মাটির ভান্ড ও ভাঙিলে হইবে কন্দরে খন্ডম ও মানব দেহাম মাটির ভান্ড ও ভাঙিলে হৈবে কন্ডরে খন্দম ও ভাঙিলে দেহাম জোরানিবার নাহায় আর ভাঙিলে দেহাম জোরানিবার নাহায় একবাৰ হৰি বুলি মনিৰ মানৱ দেহ হেৰি গৈৰৱা একবাৰ হৰি বুলি বুলি কোৱা না ৰচনা মানে জীৱা হে জিবা একবাৰ কৃষ্ণ বুলি কোৱা না একবাৰ ৰাম বুলি কোৱা না তুমিতো কেৱল ৰসৰ চাদবিলাককেই লৈ থাকিলা বোলে ক'ত কেনেকুৱাকৈ কোনখন তৰকাৰী ভাল হৈছে কাৰ ঘৰৰ তৰকাৰীতকৈ কাৰ ঘৰৰ তৰকাৰীখন বেছি ভাল হৈছে তুমি এইবিলাক চাদকে লৈ ফুৰিলা গতিকে হে জীৱা একবাৰ কৃষ্ণ বুলি কোৱা না কাৰণ মানুহৰ দেহা মাটিৰ ভান্দ ভাঙিলে হৈ পাই খণ্ডৰে খণ্ড ভাঙাৰ লগে লগে কি হৈ যাব খণ্ড খণ্ড হৈ যাব যিদিনা মই এই দেহাটোৰ পৰা গুচি যাম সেইদিনা দেহাটো এনেকৈ পৰি থাকিব বাৰু আপোনালোকে চিন্তা কৰক মানুহ এজন মৰিলে হাত ভৰিটো একেই থাকে নে চকুকেইটা ওলাই গুচি যায় নে হাতকেইখন ওলাই গুচি যায় ছিঙি যায় নেকি নাযায় এই ছিঙি মৰাটো বেলেগ কথা এনে সাধাৰণকৈ মৰাটো তেওঁটো ওলাই নাযায় গোটাবিলাক একপট একপটকেতো উৰি নুফুৰে কি নোহোৱা হয় সেইদিনা তেওঁ নাই বুলি কয় কোন তেওঁ নাই তাৰমানে মোৰ দেহাটোত থকা এইটো দেহাই কাৰ দেহ মোৰ এতিয়া মোৰ মানে কোনে কৈ আছোঁ মই এইটোকে বুজক মই মানে মই এই তেওঁৰ আত্মা মই মানে তেওঁ তেওঁৱে মই ময়ে তেওঁ অহম ব্ৰহ্মাশ্মী এই বুলিবলৈ ভাবিব লাগিব তেওঁৱেই মই ময়ে তেওঁ গতিকে সেইকাৰণে যে আমাৰ ভিতৰত এই যিটো নেকি আত্মা আছে এই আত্মাটো আমি বুজি ল'ব লাগে এতিয়া মৰাৰ সময়ত কি হৈ যায় এইকাৰণে যে বাকী চব পৰি থাকে তেওঁ নাই সেইদিনা কোন তেওঁ নাই এই যাব লগা জন গ'ল আৰু এইকাৰণে মানুহক যদি সোধা যায় এইখন কাৰ হাত এইখন মোৰ হাত কোন মোৰ মালিকজন কোন মই কোন মই জীৱাখন নে মুখখন নে হাতখন নে ভৰিখন ভিতৰৰ পৰা এজন সত্তাহেই হ'ল মই আত্মা ভৰিখন কাৰ মোৰ ভৰি দেহাটো কাৰ মোৰ দেহা কোন মোৰ মই ময়ে দেহা বুলি কওঁ নেকি বোলে হাতখন কাৰ মই হাত এনেকৈ কওঁ নেকি মই ভৰি বুলি কওঁ নেকি মই পেট বুলি কওঁ নেকি নকওঁ মোৰ পেট মোৰ ভৰি মোৰ হাত মই থকা দিনকেইটাহে ইয়াতে এইটো দেহা হৈ আছে মই যোৱাৰ লগে লগে এইটো তুমি যিমানেই তেল চাবোন নামাৰা কিয় এইটো কোনো ধৰণৰ কাম নহয় যাক নেকি ইমান দিন পুত্ৰ ভাজা বুলি পেলাই যাক নেকি ইমান দিন খুৱাই আছে সেইবিলাকেই আপোনাক জ্বলাই দিব গতিকে সেইকাৰণে নিজৰ এই দেহাটোক লৈ ইমান গৌৰৱ পৰি কাম নাই সেইকাৰণে গৌৰৱ কৰিব দিয়া নাই মানৱ দেহা মাটিৰ বান্ধৱ ভাঙিলে হৈ বে খণ্ডৰে খণ্ড মই যোৱাৰ লগে লগে এইবিলাক চূৰ্ণ বিচ্ছুণ হৈ যাব জ্বলাই চাই কৰি দিব গতিকে সেইকাৰণে সেই ৰচনা হে জীৱা একবাৰ হৰি বুলি কোৱা না হে একবাৰ ৰাম বুলি কোৱা না কৃষ্ণ বুলি কোৱা নাই গতিকে আমি যাতে সকলোৱে কৃষ্ণ ৰাম এই বুলি ক'ব পাৰোঁ এই বুলি কৈ যাতে যাব পাৰোঁ সেই প্ৰভুসকল আপোনালোকৰ যিহেতু আকৌ অনুষ্ঠানো আছে গতিকে ডেৰটা বজাত ৰাখিব দিছে নিশ্চয় সময় হৈছে ডেৰটা বাজিছে গতিকে আমি আৰু বিশেষ দেৰি নকৰোঁ কাৰণ কৃষ্ণ কথা এনেকুৱা বস্তু ক'লে শেষে নহয় আজি ৰাতিটোও কৈ থাকিলে এতিয়া ভাগৱতৰ আমি একযোলেই পাৰ কৰা নহ'ল বৰ্তমান আৰু আছে বহুতখিনি এটা আছেক যাব লাগিলে আজি ৰাতি হৈ যাব গতিকে যে ইমান ৰস আছে সেইকাৰণে মই শেষত এইখিনিকেই কৈ থৈ যাওঁ যে ভাগৱত এনেদৰে টোপোলা বান্ধি লৈ আমি ইয়াতে সেৱাকাৰী থকা বস্তু নহয় আপোনালোকে সকলোৱে পঢ়ক ইয়াতে মানে যিসকলে অক্ষৰ চিনি পায় অক্ষৰিক বিদ্যা আছে সকলোৱে পঢ়ক বোলে ধূতি জোলা জোল পিন্ধিলেহে পঢ়িব লাগিব এনেকুৱা নহয় আমি ইয়াতে সামাজিক কাৰণেই এনেকুৱাকৈ পঢ়িছোঁ আপোনাৰ জ্ঞানৰ কাৰণে আপুনি ঘৰতেই পঢ়ক কেৱল ভাগৱত অধ্যয়ন কৰক কৃষ্ণ কথা অধ্যয়ন কৰক এনেদৰে অধ্যয়ন কৰিলেহে কি হ'ব ভকতি হ'ব